Hello dear aspirants and welcome to the official channel of ADRE 24/7 Northeast. Swagatam janaisu সকলোকে ADRE 24/7 Northeast official YouTube platform lege with me Shubham Sir, your English faculty here on this platform. আজি আমি চাবলৈ গৈ আছো reading comprehension আৰু ইতিমধ্যে আপোনালোকে গম পাইছে আমাৰ updated official syllabus ৰ মতে যোনটো দৰকাৰী এটা টপিক specifically mention কৰা হৈছে that is reading comprehension. আগৰ পৰা reading comprehension আমাৰ syllabus ৰ part আছিল reading comprehension ৰ classes কাৰণে আগতে লোৱা হৈছে but বৰ্তমান আমাৰ reading comprehension ৰ weightage টো আমি অলপ বেছি গুৰুত্ব দিব লাগিব reading comprehension ৰ আমি gravity টো অলপ বেছি কৈ এতিয়া বোধ কৰিব লাগিব সেই কাৰণে আপোনালোকৰ লগত মই স্টাৰ্ট কৰিছো আজিৰ পৰা reading comprehension ৰ কেইটামান classes একেলেথে আমি কেইমান অলপমান reading comprehension চাই যাম মাজে মাজে আমি grammar vocabulary খিনিও চাই যাম যাতে balanced preparation এটা আমাৰ solely আগবাঢ়ি গৈ থাকে এই ADRE 2.0 exam টোৰ বাবে so everybody let us get started হন্দিয়া 5টা বজাৰ জি আমাৰ ইংৰাজী ক্লাস তাৰে আজি ক্লাস স্টাৰ্ট কৰিছো এই নতুন অফিচিয়েল সিলেবাসৰ অনুসৰি আৰু মই স্টাৰ্টিংতে আপোনালোকক কৈলো বিচাৰিছো প্যাসেজ লৈকে যোৱাৰ আগতে যে জুনে জুনে ইউটিউবত আমাৰ ক্লাসেছবোৰ চাই আছে ADRE 2.0 এই পৰীক্ষাটোৰ কাৰণে আপোনালোকে যদি এটা কমপ্লিট গাইডেন্স প্যাকেজ এটা বিচাৰি আছে এটা কমপ্লিট মেন্টৰশিপ আৰু কোৰ্স বিচাৰি আছে তেনেহলে আপোনালোকে আমাৰ এই সফলতা নিশ্চিত কমপ্লিট প্ৰেপ ব্যাচ টু জয়েন কৰিব পাৰে অহাকালিৰ পৰা তাৰ মানে 18 জুলাই 2024 ৰ পৰা ইয়াৰে ক্লাसेছ ষ্টাৰ্ট হ'বলৈ গৈ আছে ইয়াতে আমাৰ ক্লাছেছ ষ্টাৰ্ট হৈ যাব প্ৰত্যেকজন ফেকাল্টিয়ে ডেইলি বেসিছত ৰেগুলাৰ ক্লাছেছ আপোনালোকৰ লগত কন্ডাক্ট কৰিব এই ব্যাচটোত আপোনালোকে এই ব্যাচটোত অন্তৰ্ভুক্ত হৈ পেলাই আমাৰ লগত সুন্দৰভাৱে ক্লাছেছ কন্টিনিউ কৰি গৈ থাকিব পাৰিব লাইভ ক্লাছেছ খিনি চাব পাৰিব লাইভ যদি জয়েন কৰিব নোৱাৰে কিবা কথা টাইমটো আপোনালোকৰ নিমিলে তেনেহলে আপুনি 24/7 ৰেকৰ্ডেড ফেসিলিটি পাই যাব এই গুটেই কোৰ্স টু গুটেই ভিডিওস বিলাকত কমপ্লিটলি अवेलेबल থাকিব আপোনাৰ এপ টুৰ ভিতৰতে গুটেইখিনি আপুনি পাই যাব যেতিয়াই মন যায় তেতিয়াই খুলি প্লে ক্লাসটো চাব পাৰিব পিডিএফ খিনি ডাউনলোড কৰিব পাৰিব মেটেৰিয়েল খিনি ডাউনলোড কৰি পঢ়িব পাৰিব এই গুটেইখিনি अवेलेबल আছে ADRE 2.0 পৰীক্ষাৰ বাবে আমাৰ এপটোত এই কোৰ্সটোত লাইভ ক্লাস যিখিনি ৰেকৰ্ডেড ফেসিলিটি লগত अवेलेबल থাকিব তাৰ উপৰিও আপুনি মক টেষ্ট সিৰিজ লগতে ই-বুকছৰ কমপ্লিট বান্ডল আৰু ডেইলি প্ৰেক্টিস পেপাৰছ এই গুটেইখিনি সম্পূৰ্ণভাৱে अवेलेबल পাই যাব বহুতেই ভাল ফৰ দোজ অফ ইউ জুনে সিৰিয়াসলি প্ৰিপেয়াৰ কৰিছে ADRE পৰীক্ষাৰ কাৰণে আপোনালোকে কমপ্লিট এক্সাম স্পেসিফিক গুটেই ডিটেইলছ গুটেই মেটেৰিয়েল খিনি লৈ পেলাই ধুনিয়াকৈ পঢ়ি যাব পাৰিব এই কোৰ্সৰ আন্ডাৰত আৰু যদি আপোনালোকে মক টেষ্ট দিব বিচাৰিছে মক টেষ্ট সিৰিজ এটা প্ৰিপেয়াৰ কৰিব বিচাৰিছে মক টেষ্টৰ থ্ৰুদি প্ৰিপেয়াৰ কৰিব বিচাৰিছে তেনেহলে কমপ্লিট মক টেষ্ট সিৰিজ আপোনালোকৰ বাবে अवेलेबल আছে আমাৰ এপটোত 120তকৈ অধিক আপোনালোকে ইয়াতে কমপ্লিট মক টেষ্ট ফুল লেংথ টেষ্ট সাবজেক্ট ওয়াইজ টেষ্ট পাই যাব লগতে প্ৰেক্টিস সেটছ अवेलेबल আছে আপোনালোকৰ ডেইলি প্ৰেক্টিসৰ বাবে আৰু 6 মাহৰ কমপ্লিট কাৰেন্ট এফেয়াৰ্সৰ প্ৰেক্টিস সেটছ ইয়াতে अवेलेबल পাব যোৱা 6 মাহৰ কাৰেন্ট এফেয়াৰ্স আপোনালোকৰ কাৰণে বহুতেই প্ৰয়োজনীয় বহুতেই দৰকাৰী হ'ব এই পৰীক্ষাটোত সো এই গুটেইখিনি এই মক টেষ্ট সিৰিজৰ এই কোৰ্সত अवेलेबल পাব লগতে কমপ্লিট ই-বুকছ আপোনালোকৰ কাৰণে अवेलेबल থাকিব এই মক টেষ্ট সিৰিজৰ বান্ডলটো সো এই দুইটা বস্তু আপোনালোকে अवेलेबल পাব আমাৰ এই ADRE 2.0 কোৰ্সটো আৰু ADRE এই কমপ্লিট মক টেষ্ট সিৰিজটো আমাৰ ADRE 24/7 ৰ এপত এপ লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে এই ভিডিওটোৰ তলত আপোনালোকে ডেসক্ৰিপচন বক্সত গৈ পেলাই এপ লিংকটো ক্লিক কৰি এপটো ডাউনলোড কৰি ইনষ্টল কৰিব পাৰিব আৰু এই কোৰ্সটো আৰু মক টেষ্ট সিৰিজৰ লিংক এটা দিয়া আছে ভিডিওটোৰ তলত ডেসক্ৰিপচন বক্সত বলক আগবাঢ়িছো এতিয়া আমাৰ এই আজিৰ ক্লাছটোলৈকে আমাৰ ইউটিউবৰ এই ক্লাছটো আজি আমি সুন্দৰভাৱে এই গুটেই কম্প্ৰিহেনশন প্যাসেজ কেটা লগতে তাৰে কোৱেশ্চনছ কেটা আমি চাও হক ফাৰ্স্ট প্যাসেজটো হৈছে এইটো এবাৰ চাই লওক মই প্যাসেজটো এবাৰ লেংথটো আপোনালোকক বোধ কৰাই দিছো ম্যানেজমেন্ট ইজ আ সেট অফ প্ৰসেস এনেকে স্টাৰ্ট হৈছে এই প্যাসেজটো এটা দুটা তিনিটা আৰু লাষ্টত গৈ চাৰিটা কৈ প্যাৰাগ্ৰাফছ আছে 4 প্যাৰাগ্ৰাফছ লাষ্টৰ প্যাৰাগ্ৰাফটো আপুনি হাফ অফ প্যাৰাগ্ৰাফ বুলি কনসিডাৰ কৰিব পাৰে তাৰ বাহিৰে তিনিটা প্যাৰাগ্ৰাফ আছে আমি এইখিনি পঢ়ি লও বুলক আৰু তাৰ পিছত আমাৰ কোৱেশ্চনছ কেটা আমি এটেম্প কৰিম এই প্যাসেজটো তাৰ পিছত আমি সেকেন্ড প্যাসেজটো লৈকে আগবাঢ়িম আজি এই ক্লাছটোত So in the meantime, মই আমাৰ লাইভ chat students খিনিৰ কিবা queries পাতি আছে নেকি তাকো চাই লৈছো আপোনালোকে পঢ়ক তেতিয়ালৈকে এই প্যাসেজটো কুইকলি পঢ়ি চাওক মই আপোনালোকৰ লগত তাৰ পিছত I will read it with you and we will go further with this passage and the questions. নতুন স্টুডেন্ট বহুতো জয়েন হৈছে এইকেদিন কাৰণ এক্সামৰ এনাউন্সমেন্টছ খিনি আহি পৰিছে আৰু সেই কাৰণে নতুন স্টুডেন্ট খিনিৰ কাৰণে খুবেই দৰকাৰী যে আগতে আমি যোনবোৰ বস্তু গ্ৰামাৰ ভোকাবুলাৰি কম্প্ৰিহেনশনৰ ডিসকাস কৰা হৈছে কোনবা এটা টাইমত আপোনালোকে যাতে এইখিনিৰ লগত ভালকৈ এক্লিমেট হৈ লয় এইখিনিৰ লগত এডাপ্ট কৰি লয় কাৰণ ইয়াৰ পিছত যেতিয়া সম্পূৰ্ণভাৱে নতুন এডভান্স বস্তুলৈকে আগবাঢ়ি যাম আপোনালোকে আইডিয়া নাথাকিলে আগৰ বস্তুখিনিৰ গ্ৰাস্প কৰিবলৈ অসুবিধা পাব পাৰে So yes, let's read this. Sushmita, yes, Pragati Batch Pro বুলি নহয় গুটেই কেটা ব্যাচতে প্ৰিভিয়াস যিমান কেটা ADRE ব্যাচেছ আছে গুটেই কেটাতে মই অতি সোনকালে আপোনালোকৰ কাৰণে ক্লাसेस আনি আছো
ৰিভিজন ক্লাसेस প্লাস কনসেপ্ট ক্লাसेस খিনিও আনিম প্ৰেক্টিস ক্লাसेसও আনিম এই গুটেখিনি আপোনালোকৰ প্ৰিভিয়াস জিমান বেচেস গৈছে আমাৰ প্ৰগতি বেচে হওক মহাসংগ্ৰাম বেচে হওক প্ৰিভিয়াস দ্ৰোণাচাৰ্য বেচেস কেটাই হওক আমাৰ জিমান কেটা বেচেস গৈছে এই গুটেই বিলাকত অতি সোনকালে আকৌ ৰিভিজন ক্লাसेस আনি আছো মই আপোনালোকে হেতু চিন্তাই নকৰিব So yes, let's read this. Management is a set of processes that can keep a complicated system of people and technology running smoothly. The most important aspects of management include planning, budgeting, organizing, staffing, controlling, and problem solving. Leadership is a set of processes that creates organizations in the first place or adapts them to significantly changing circumstances. Leadership defines what the future should look like, aligns people with that vision, and inspires them to make it happen despite the obstacles. This distinction is absolutely crucial for our purposes here. Successful transformation is 70 to 90% leadership and only 10 to 30% management. Yet, for historical reasons, many organizations today don't have much leadership. And almost everyone thinks about the problems here as one of managing change. কেইমাহমান আগতে এই প্যাসেজটো মই এবাৰ ইউটিউবৰ আপোনালোকৰ লগত ডিসকাস কৰিছিলো যোনে যোনে মোৰ ক্লাसेस আগৰ পৰা চাইছে তেওঁলোকে এইটো বস্তু মনত ৰাখিছে নে এই প্যাসেজটো আৰু for most of you who are joining in fresh নতুনকৈ জয়েন কৰিছে আপোনালোকে এটা বস্তু বুজক আমি এনেকুৱা ধৰণৰ প্যাসেজ বিলাকত এটা ইম্পৰ্টেন্ট কাম এটো কৰিব লাগে যদি আপোনাৰ এক্সামত এনেকুৱা হৈ যায় আপোনাৰ হাতত সময় আছে আপুনি এটো পঢ়ি চাব পাৰে প্ৰবলেম নাই আপত্তি নাই পঢ়ি চাব পাৰে তে ঠিকই আছে টাইম আছে দি হাতত যদি আপোনাৰ টাইম কম আছে and you are trying to manage time গুটেই গিটা সেকশন আপুনি আনসারস সলভ কৰিব আছে তাৰ মাজত কম্প্ৰিহেনশন প্যাসেজ ট্ৰাই কৰিছে দেখিছে আপোনাৰ এনেকুৱা তিনটা চাৰিটা প্যাৰাগ্ৰাফৰ দীঘলীয়া কম্প্ৰিহেনশন প্যাসেজ দিছে the important thing to do is পঢ়াতকৈ বেছি দৰকাৰী ৰিডিং কৰাতকৈ বেছি দৰকাৰী আপুনি স্ক্যান আৰু স্কিম কৰক এই বস্তুটো মই আগতেও কৈছিলো আজি ক্লাছত মই পঢ়িয়ে দিম ইয়াৰ আগতে এবাৰ এই প্যাসেজটো মই ক্লাছত সলভ কৰিলে এইটো মই স্ক্যান এণ্ড স্কিম কৰাটো দেখাই দিছিলো আজি পঢ়িয়ে দিছো তথাপি এটা বস্তু দৰকাৰী যেতিয়া আপুনি লাগে পঢ়িয়ে আছে আপুনি লাগে ওপৰে ওপৰে চকু ফুৰাই আছে to catch the changes in topics is very important. Passage to quote কোনটো টপিকৰ বিষয়ে কথা পাতিছে হেতু নোটিস কৰাটো হেতু অবজাৰ্ভ কৰাটো আৰু হেতু গম পোৱাটো বহুত দৰকাৰী হয় সো এটো বস্তু আমি কেনেকৈ কৰিম চাওক আপুনি এটো বস্তু মন কৰক যে প্যাসেজটো পঢ়িউতে বা প্যাসেজটো স্ক্যান কৰোতে অকল প্যাসেজটো চাই গৈ আছো কে পঢ়ি না যাব যে জি লিখা আছে তাকে পঢ়ি গৈ আছো একো নভবা নিচিন্তাকে হেনেকৈ পঢ়িলে আপোনাৰ টাইম নষ্ট হ'ব তেনেকৈ পঢ়িলে আপোনাৰ ভুল হোৱা চান্সেস বাঢ়িব পিছলৈকে what you can do is or what you should do is what you must do is topic কেটা observe কৰক কোট কি টপিকৰ বিষয়ে কথা পাতিছে কাৰণ প্যাসেজটোৱে ধৰক ইয়াতে ম্যানেজমেন্টৰ কথা পাতিছে ঠিক আছে ম্যানেজমেন্ট কি হয় ম্যানেজমেন্টৰ ইম্পৰ্টেন্ট এসপেক্টস কি most important aspects of ম্যানেজমেন্টৰ কথা পাতিলে তাৰ পিছত এখিনি ম্যানেজমেন্টৰে কথা পাতি আছে তাৰ পিছত টপিকটো চেঞ্জ হৈছে এটা মই কালাৰটো চেঞ্জ কৰি দেখাই দিছো টপিকটো চেঞ্জ হৈছে যে লিডাৰশিপ এটা এটো টপিকলৈকে আহি গল যে লিডাৰশিপটো কি হয় লিডাৰশিপৰ এবাৰ ডেফিনেশন দিছে তাৰ পিছত লিডাৰশিপৰ ডেফিনেশনটো এক্সপ্যান্ড কৰাই গৈ আছে সো স্টাৰ্টিংত ম্যানেজমেন্টৰ পৰা স্টাৰ্ট কৰিলে তাৰ পিছত লিডাৰশিপৰ কথা ক'ব ধৰিলে দুই জায়গা লিডাৰশিপৰ কথা হৈছে তাৰ মানে লিডাৰশিপৰ টপিকটোৱে ডেসক্ৰাইব কৰি গৈ আছে ৰাইট বুজি পাইছে তাৰ পিছত এটা ইম্পৰ্টেন্ট বস্তু পাইছো আমি এই স্ট্যাটিস্টিক্যাল ডেটাটো মনত ৰাখিব প্যাসেজত যদি আপোনাক স্ট্যাটিস্টিক্যাল ডেটা দিয়ে পার্সেন্টেজ বা year লিখে এইটো বছৰ এইটো হৈছিল এনেকুৱা বস্তু লিখে compared to the year 1975 we have more pollution in the year 2024 এনেকুৱা যদি ডেটা দিয়ে years বা statistical figures বা কিবা numbers what rise হৈছে বা decline হৈছে এইবিলাক numbers যদি দিয়ে always keep in mind যে এইটো যাতে আপোনাৰ মাইন্ডত থাকে কোৱেশ্চনস কেটা অ্যাটেম্প কৰিবলৈ যাওতে যে কোনটো এৰিয়াত প্যাসেজটো কোনটো এৰিয়াত এনেকুৱা statistical figureৰ ডেটা দিয়া হৈছে এই বস্তুটো সদায় হাইলাইট কৰি ৰাখিব নিজৰ মাইন্ডত যে ওকে চাৰিটা প্যাৰাগ্ৰাফ আছে ফাৰ্স্ট প্যাৰাগ্ৰাফটোত কিবা স্ট্যাটিস্টিক্যাল ডেটা দি হৈছে প্যাসেজটোৱে কোৱেশ্চন যদি খুধে ৰিলেটেড টু সাম নাম্বাৰস সাম ফিগাৰস মই গোটেই প্যাসেজটোত ফাৰ্স্ট প্যাৰাগ্ৰাফটোত গৈ পেলাই চালে পাই যাম কি হ'ব আনসাৰটো ইয়াতে বিচাৰিব লাগিব এই বস্তুখিনি মাইন্ডত ৰাখিব these are things which will work as landmarks আপুনি এটা জায়গাত নতুন জায়গা এটাত গলে আপুনি কি কৰে যে আচ্ছা নেক্সট টাইম এই জায়গাটোলৈকে আহিব লাগিলে যাতে মনত থাকে মই অলপমান ল্যান্ডমাৰ্ক কেটামান মাইন্ডত ৰাখি থওঁ যে এই হোটেলখনৰ অপোজিট সাইডে হস্পিটেলখন আছে তাৰে কাষত থকা এই দোকানখনলৈকে মই আহিব লাগে সো মই এনেকে মনত ৰাখি যে এই ট্ৰাফিক পইণ্টৰ পৰা ৰাইটে গৈ পেলাই এই দোকানখনৰ অপোজিট সাইডে যে হস্পিটেলখন আছে এই এৰিয়াটোৰ সাইডত দোকানখনত এই এনেকৈ আপুনি ল্যান্ডমাৰ্ক কিছুমান ৰাখে প্যাসেজটো পঢ়ুতেও সেই কামটো কৰক
যাতে আপুনি যেটা কোৱেশ্চনছ কেটাত গৈ পেলাই কোৱেশ্চনটো পঢ়ি পেলাই তাৰছত আকৌ আনসাৰটো বিচাৰিবলৈ উভতি আহিবলগীয়া হয় পেছেজটোলৈকে আপুনি যাতে আকৌ গুটেইটো পঢ়িবলগীয়া নহয় আকৌ যাতে গুটেইটো এবাৰ চাবলগীয়া নহয় টাইম নষ্ট কৰি পেলাই আপোনাৰ যাতে ল্যান্ডমাৰ্ক কিছুমান থাকে যে ওকে কোনটো কথা কোট কোৱা আছে পেছেজটোত এই বস্তুটো পঢ়ুতেই বা স্ক্যানিং কৰোতেই পেছেজটো এখিনি কৰি থৈ দিব ৰাইট এই বস্তুটো মনত ৰাখক আৰু কেনেকুৱা ধৰণৰ বস্তুবিলাক মনত ৰাখিব লাগে হেটো মই কৈ দিছো টপিকস জাস্ট টপিকস কেটা যে ইয়াতে ম্যানেজমেন্টৰ কথা কৈছে ইয়াতে লিডাৰশিপৰ কথা কৈছে ইয়াতে পাৰ্সেন্টেজ কেটা মান দিছে গুটেই ফাৰ্স্ট প্যাৰাগ্ৰাফটো আপোনাৰ তাৰমানে তিনটা পইণ্টত সাম আপ হৈ গল ফাৰ্স্ট প্যাৰাগ্ৰাফৰ ফাৰ্স্ট হাফ ম্যানেজমেন্টৰ বিষয় ফাৰ্স্ট প্যাৰাগ্ৰাফৰ সেকেন্ড বা মিডল পাৰ্টটো লিডাৰশিপৰ বিষয় ফাৰ্স্ট প্যাৰাগ্ৰাফৰ লাষ্টৰ পাৰ্টটো লিডাৰশিপ আৰু ম্যানেজমেন্টৰ পাৰ্সেন্টেজ কেটা কিবা এটা কম্পেৰিজনৰ কথা কৈছে কি নাই কোৱা এতিয়াই পঢ়ি লাভ নাই কাৰণ মই নাজানো হেতু কোৱেশ্চন আহিছে না হেতুৰ বিষয় সো মই হেতু ইতিয়াতে ইমান মনোযোগ দি পঢ়ি পেলাই হেতু বুজিব ট্ৰাই কৰি কি লাভ হ'ব যদি মই বুজিলো কষ্ট কৰি পেলাই আৰু তাৰ পিছত হেতুৰ বেছিত কোৱেশ্চনে সোধা নাই মোৰটো কষ্ট সময় গুটেখিনি এনে গল মেন্টাল এনাৰ্জিটো এনে গল যত এক্সামত নেকি মোক যিমান পাৰো মই হিমান এফিশিয়েন্টলি মেন্টাল এনাৰ্জিখিনি মেনেজ কৰিব লাগিব ৰাইট সো সেকেন্ড প্যাৰাগ্ৰাফটো আপোনালোকৰ সন্মুখত দিছো একে বস্তুটো এতিয়া সেকেন্ড প্যাৰাগ্ৰাফত আপোনালোকে নিজে এপ্লাই কৰক মই ফাৰ্স্ট প্যাৰাগ্ৰাফটো এক্সপ্লেইন কৰি দিছো কি কৰিব লাগে এতিয়া সেকেন্ড প্যাৰাগ্ৰাফতে নিজে আপোনালোকে এই বস্তুটো এপ্লাই কৰক এই কনসেপ্টটো এপ্লাই কৰক अर्पिता यस प्रीवियस बैचेस में जो भी मैंने कॉम्प्रिहेंशन सिर्फ कॉम्प्रिहेंशन नहीं बोलूंगा जितना भी कराया ना वोकैबुलरी ग्रामर जितना भी कराया है वो सब के सब डायरेक्टली एग्जाम के साथ रिलेटेड है तो एग्जाम में हेखिनी वस्तुएं काम रही वो सभी काम आएगा एग्जाम में आप उतना तो करो ही उसके ऊपर से मैं और रिवीजन क्लासेस ला रहा हूं आप सबके बैचेस में तो और भी जोरदार प्रैक्टिस करेंगे हम लोग लेकिन जो ऑलरेडी पढ़ा है वो तो डेफिनेटली वो तो पूरा मतलब ऐसा करो ना वो रगड़ दो मतलब 100% पूरा कवर है पूरा समझ चुके हो कुछ एक ऐसा भी छोटा मोटा चीज नहीं है जो समझे नहीं या भूल गए हो वैसा नहीं होना चाहिए वो पूरा अच्छे से करो कवर करो उतना सारा कुछ उसके ऊपर से और भी एक्स्ट्रा हम रिवीजन क्लासेस वगैरह रखेंगे अभी सर टेलीग्राम ग्रुपत केनेকৈ জয়েন কৰিম টেলিগ্ৰাম গ্ৰুপৰ লিংকটো মই ভিডিঅ'ৰ তলত দি দিম ৰব ক্লাছটো শেষ হোৱাৰ পিছত प्रीवियस क्लासेसर भिडिओर तलतो आपलोके कमेन्ट सेक्शনত পাই যাব कमेन्ट सेक्शনত लिंकটো দিয়া থাকে টেলিগ্ৰাম গ্ৰুপৰ ঠিক আছে এই যোৱা দুদিন মানৰ ভিডিওৰ তলত সাগে দিয়া হোৱা নাই লিংকটো মই কমেন্ট সেকশনত পিন কৰি দিম টেলিগ্ৰাম গ্ৰুপৰ লিংকটো সবে টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিব পাৰিব ইটস এন ওপেন গ্ৰুপ Yes, Momita, Kalipura Dronacharya, আমাৰ Dronacharya batch 2 ক্লাছ আছে আৰু আমাৰ 18 জুলাইৰ batch 2 Kalipura start হৈ আছে দুইটা batchesতে ক্লাसेस থাকিব কালি মোৰ Dronacharya 2.0 batch 2 আৰু আমাৰ 18 জুলাই batch 2 complete prep batch Yes, Deepak, 1000 human history company university okay For most of this century, for most of this century, as we created thousands and thousands of large organizations, for the first time in human history, we didn't have enough good managers to keep all those bureaucracies functioning. Right? So many companies and universities developed management programs, and hundreds and thousands of people were encouraged to learn management on the job. And they did. But people were taught little about leadership. To some degree, management was emphasized because it's easier to teach than leadership. But even more so, management was the main item on the 20th century agenda because that's what was needed. For every entrepreneur or business builder who was a leader, we needed hundreds of managers to run their ever-growing enterprises. Yate ei bostutu koise যে 21st century 2000 চনৰ পৰা তাৰ মানে আমি এটাৰ পিছত এটা অৰ্গানাইজেশন কোম্পানী ফাৰ্ম বনাই গৈ আছো মানৱ জাতি হিচাপে চাবলৈ যাও যদি we have had a boom in companies and organizations আৰু আমাৰ sufficient managers নাছিলে এই গুটে ফাংশনস খিনি চলাই থাকিবলৈ এটা কোম্পানী এটা অৰ্গানাইজেশন চলাবলৈ আমাক কি লাগে মেনেজ কৰিবলৈ কামবোৰ মেনেজ কৰিবলৈ মানুহ লাগে ৰাইট সো এই ম্যানেজমেন্ট বুৰ চাবলৈ প্ৰডাকশন ম্যানেজাৰ লাগিব হিউম্যান ৰিসোৰ্স ম্যানেজাৰ লাগিব প্ৰত্যেকটো বিভাগৰ কাৰণে একোটা ম্যানেজাৰ লাগে টিম লাগে ম্যানেজমেন্ট টিম লাগে কিমান ম্যানেজাৰ্স লাগিব তাৰ মানে লিড কৰিবটো এজনেই মানুহে লিড কৰি আছে কোনবা এজন মানুহে আজি টেসলা লিড কৰি আছে ইলন মাস্কে তেওঁৰ ভিজন তেওঁৰ আইডিয়াজ তেওঁৰ যোনটো ডিৰেকচনত নিব বিচাৰে তেওঁৰ ওনাৰশিপ ৰাইট স্পেসএক্স তেওঁৰ আন্ডাৰত বাট
তাতে ম্যানেজমেন্ট খুটি নাটি প্ৰত্যেকটো বস্তু তেওঁ চাই থকা নাই, ৰাইট? That person is not looking at every single aspect of management. হেতু কাৰণে কি কৰিছে? Managers employ কৰি থোৱা আছে, right? So managers বহুত লগা হয় to keep the activities running. But lead যদি সবে কৰিব ধৰে তেতিয়া অসুবিধা হৈ পৰিব যে ই এটা ভিজন লৈ আগবাঢ়িব বিচাৰিছে, তেওঁ এটা বেলেগ ভিজন লৈ আগবাঢ়িব বিচাৰিছে, এখেতে এটা বেলেগ ভিজন লৈ আগবাঢ়িব বিচাৰিছে, এগৰাকী মানুহে আকৌ এটা বেলেগ ভিজন লৈ আগবাঢ়িব ট্ৰাই কৰিছে। সো লিডাৰ্স কম থাকে, লিডাৰ এজনে থাকিব, মেনেজাৰ্স বহুত কেইজন থাকিব। আৰু সেইভাবে কি হ'ল, মেনেজমেন্ট পঢ়ুৱা বহুত কোম্পানিজ আৰু ইউনিভাৰ্সিটিয়ে ফোকাস to দিলে মেনেজমেন্ট প্ৰগ্ৰামছত যে we need a lot of managers. So এক ধৰণে कोटा फैक्ट्री যেনেকে কয় ন যে फैक्ट्री जैसा हो गया है कोटा, तो उसी तरीके से मैनेजमेंट भी एक फैक्ट्री जैसा बन गया कि मैनेजर्स निकालो भाई, प्रोड्यूस करो मैनेजर्स इन डर्व्स एंड स्पेड्स, राइट? बट हेतु परिमाणत আমি লিডার্স কিন্তু ডেভেলপ কৰিবলে নগলো। লিডাৰশ্বিপৰ প্ৰগ্ৰামছ নাই যে লিড কেনেকৈ কৰিব লাগে হেতু শিকোৱা নাযায়, মেনেজ কেনেকৈ কৰিব লাগে, এজন কোনোবা বেলেগ মানুহে লিড কৰি কিবা এটা এষ্টাব্লিছ কৰিলে হেতু কিটা মেনেজ কেনেকৈ কৰিব লাগে হেতুহে শিকাই আছে, হেতু বস্তু কৈছে ইয়াতে। সো management was the main item on the 20th century agenda. কাৰণ হেতুৰে প্ৰয়োজন আছিল 20th century আমাক স্টাৰ্টিংত হেতুৰে প্ৰয়োজন আছিল যে ম্যানেজাৰ্স লাগে, লিডাৰ্স ইমান নালাগে, আমাক ম্যানেজাৰ্স লাগে। তাৰমানে ফৰ এভৰি এন্টাৰপ্ৰেনৰ বিজনেস বিল্ডাৰ হু ৱাজ আ লিডাৰ, প্ৰত্যেক একোজন লিডাৰৰ কাৰণে আমাক 100 মানজন ম্যানেজাৰ্স লগা হৈছিল। উই নিডেড হান্ড্ৰেডস অফ ম্যানেজাৰ্স। সো আলটিমেটলি গোটেই প্যাসেজটো এই প্যাৰাগ্ৰাফটো কমসে কম সামেশনটো এইটোৱেই যে ম্যানেজমেন্ট প্ৰগ্ৰামছত ফোকাস কৰা হৈছে। মই একদম যদি এটা দুটা ৱৰ্ডত এই গোটেই প্যাৰাগ্ৰাফটো সাম আপ কৰি দিও, ম্যানেজমেন্ট প্ৰগ্ৰামছত ফোকাস কৰা হৈছে not on leadership programs, right? Little about leadership. মই এনেকে কেইটামান ৱৰ্ডজতে এইটো গোটেই সাম আপ কৰি দিব পাৰো। ম্যানেজমেন্ট প্ৰগ্ৰামছ এটোত ফোকাস কৰা হৈছে লিটল এবাউট লিডাৰশ্বিপ, তাৰমানে লিডাৰশ্বিপৰ বেছি বিষয় একো বেছি শিকোৱা হোৱা নাই। আৰু এটো কিয় হৈছে দুটা ৰিজনৰ কাৰণে হোৱা বুলি কৈছে। সেই দুটা ৰিজন কি? এটা হৈছে যে ম্যানেজমেন্টটো ইজিয়াৰ টু টিচ হয়, পঢ়াবলৈ সুবিধা, লিডাৰশ্বিপটো পঢ়ুৱাটো অসুবিধা, মানুহজনক কেনেকৈ শিকাব লিডাৰ হ'বলৈ, বাট মেনেজাৰ হোৱাটো শিকাই দিব পাৰি যে এইকেইটা কাম কৰিব লাগে, এইটো কৰিলে ভাল মেনেজাৰ বনিব পাৰি, ৰাইট? এইটো এটা বস্তু। আৰু দ্বিতীয়তে that's what was needed, management was needed। এইকেইটা বস্তুতে আমাৰ এই গোটেই প্যাৰাগ্ৰাফটো সাম আপ হৈ গ'ল। আপুনি এটা বস্তু বুজি চাওক যে many of you were saying a lot of things, thousands, human history, কিবা কিবি আপোনালোকে হাইলাইট কৰিছিল যে এইকেইটা ইম্পৰ্টেন্ট বস্তু চাগে এই প্যাৰাগ্ৰাফটোত। মই কি কৰিলো চাওক, মই এই গোটেই প্যাৰাগ্ৰাফটো দুটা বস্তুৰ ভিতৰতে শেষ কৰি দিলো, একদম সিম্পলিফাইড যে ক'ব কি বিচাৰিছে। তাৰমানে চাওক ডিফাৰেন্সটো এইটো, ইফ ইউ আৰ হাইলাইটিং থিংছ বিকজ ইউ থিংক ইট ইজ ইম্পৰ্টেন্ট, সেইটো আপোনাৰ নিজৰ ফিল্টাৰৰ থ্ৰুদি আপুনি এই প্যাৰাগ্ৰাফটোক চাইছে। তাৰমানে মই নিজৰ ফিল্টাৰ লগাব যোৱাই নাই, মই প্যাৰাগ্ৰাফটোৱে যি কৈছে মই সেইটোৰ আগত এনেকে হাতজোৰ কৰিছো যে ভাই কি ক'ব বিচাৰিছ, আৰু মই সি যোনটো বস্তু ক'ব বিচাৰিছে সেইটোকহে বুজিছো। মই নিজৰ পিনৰ পৰা মই কোৱা নাই যে এইটো ইম্পৰ্টেন্ট হয়, নাই, মই প্যাৰাগ্ৰাফটোৱে যোনটো ইম্পৰ্টেন্ট বুলি কৈছো মই সেইটোকহে কৈছো এইটো ইম্পৰ্টেন্ট, কাৰণ প্যাৰাগ্ৰাফটোৱে কৈছে এইটো ইম্পৰ্টেন্ট বুলি। প্যাৰাগ্ৰাফ মাই বাপ এনেকুৱা কম্প্ৰিহেনশন প্যাসেজৰ কোৱেশ্চন আনসাৰ য'ত প্যাৰাগ্ৰাফ ইজ দ্য মাই বাপ অফ এভৰিথিং, ব্ৰেড এণ্ড বাটাৰ এইটোৱে হয়। সো এইটোৱে যোনটো কথা কৈছে ন এইটোক বুজিব চেষ্টা কৰক। কম্প্ৰিহেনশন সেইকাৰণে কোৱা হয়, এইটোক বুজক। প্যাৰাগ্ৰাফটোত বহুত কিবা কিবি লিখিলে, আলটিমেটলি ক'লে কি প্যাৰাগ্ৰাফটোৱে যে মেনেজমেন্ট প্ৰগ্ৰামছত ফোকাস কৰা হৈছিলে 20th centuryত 21st centuryত, আৰু লিডাৰশ্বিপত ইমান ফোকাস কৰা হোৱা নাই। ৰিজনটোও কৈ দিলে কিয়, কাৰণ মেনেজমেন্টটোৰ প্ৰয়োজন আছিল আৰু মেনেজমেন্টটো পঢ়াবলৈ বেছি সুবিধা হয়, এইখিনিয়ে কথা। আৰু সেইকাৰণে আমাৰ কি হৈছে এতিয়া লিডাৰ্স নাই, মেনেজাৰ্স কিন্তু বহুত আছে। গট ইট? সিম্পলিফাই কৰক বস্তুটো, প্যাৰাগ্ৰাফটো বুজক। থাৰ্ড প্যাৰাগ্ৰাফত আকৌ এবাৰ এতিয়া ট্ৰাই কৰক এই বস্তুটো। চাওক ফাৰ্ষ্ট প্যাৰাগ্ৰাফত মই বুজালো কৰিব কি লাগে, ইম্পৰ্টেন্ট পইণ্টছ কেইটা ক'লো। ছেকেণ্ড প্যাৰাগ্ৰাফত মই সেইটো কেনেকৈ কাৰেক্টলি ইমপ্লিমেণ্ট কৰিব লাগে সেইটো বুজালো, সিম্পলিফাই কেনেকৈ কৰিব লাগে সেইটো দেখালো। এতিয়া আকৌ ট্ৰাই কৰক থাৰ্ড প্যাৰাগ্ৰাফটো আপোনালোকে। ফ'ৰ্থ প্যাৰাগ্ৰাফত গৈ শেষে হৈ যাব প্যাৰাগ্ৰাফটো, প্যাসেজটো। সো থাৰ্ড প্যাৰাগ্ৰাফত অলপ নিজে ট্ৰাই কৰক যে কাৰেক্টলি সিম্পলিফাই কৰি মই কেনেকৈ প্যাসেজটো এই প্যাৰাগ্ৰাফটো বুজি ল'ব পাৰো। ভুলকৈ যদি কৰে আপোনাৰ কষ্টটো বঢ়াই লোৱাৰ নিচিনা হ'ব, নিজে আপুনি নিজকে অলপ কষ্টটো বঢ়াই লোৱাৰ নিচিনা হ'ব। মই সেইটো কৈছো যে নিজৰ কামটো যিমান পাৰে ইজি কৰি লওক, বুলেট পইণ্ট এটা বনাই দিয়ক না, কনসাইজ কৰি দিয়ক, একদম সামাৰাইজ কৰি দিয়ক যে কি হ'ল প্যাসেজটোৱে কি ক'লে।
পঢ়ি চাইছো Unfortunately for us today, this emphasis on management has often been institutionalized in corporate cultures that discourage employees from learning how to lead. Ironically, past success is usually the key ingredient in producing this outcome. The syndrome, as I have observed it on many occasions, the syndrome, as I have observed it on many occasions, goes like this. এতিয়া তেওঁ প্যাটাৰ্নটো তেওঁ যোনটো প্যাটাৰ্ন অবজাৰ্ভ কৰিছে যোনটো তেওঁ এটা প্ৰক্ৰিয়া এটা তেওঁ নিজে দেখা পাইছে হোৱা যোনটো চলি অহা দেখা পাইছে হেতুৰ বিষয় তেওঁ কৈছে হেতু কি হয় প্ৰক্ৰিয়াটো হেতু কি হয় প্ৰসিজাৰটো তেওঁ যোনটো প্যাটাৰ্ন অবজাৰ্ভ কৰিছে Success creates some degree of market dominance which in turn produces much growth. After a while, keeping the ever larger organization under control becomes the primary challenge. So attention turns inward and managerial competencies are nurtured. With a strong emphasis on management but not on leadership, bureaucracy and an inward focus take over. But with continued success, the result mostly of market dominance, the problem often goes unaddressed and an unhealthy arrogance begins to evolve. All of these characteristics then make any transformation effort much more difficult. তাৰমানে কি ক'লে ইয়াতে passage to paragraph to suck. Don't just go around suck students. Don't just go around highlighting certain words as important just because they look important. Certain words might look important, but they may not be important. কি কৈ আছো বুজি পাইছে মই কথাটো শুনক এটা পঢ়ি চালো এতিয়া মই কথাটো অলপ 2 মিনিট ধৈৰ্য ধৰি শুনক যে কিছুমান শব্দ দেখাত বহুত দৰকাৰী যেন লাগিব কিছুমান শব্দ দেখাত বৰ দৰকাৰী যেন লাগিব বাট হেতু দৰকাৰী নহবও পাৰে প্যাসেজটো বুজুতে দৰকাৰী নহব পাৰে সো আপুনি তাৰমানে কি কৰিব লাগে জানেনে মই একদম যদি জমনিকে ক কথাটো এতিয়া ক্ৰিশ সিনেমাখন চাইছিলে নে ঋতিক ৰোশনৰ ক্ৰিশ সিনেমাখন চাইছিলে তাতে আপোনাক যদি মই আজি ৰেটত সুধো যে ক্ৰিশ সিনেমাখন কিহৰ ওপৰত হয় কি হয় একদম সিম্পলেষ্ট আনসাৰটো হ'ব সুপাৰ হিৰো সিনেমা এখন হয় তাতকে যদি অলপমান সিম্পল ৰাখে বস্তুটো আৰু অলপমান সিনেমাখন বুজাই দিয়ে মোক অলপমানতে কোনবাই যদি সোৱা নাই সিনেমাখন মই স্পইলাৰ দিম হা সো মই যদি অলপমান তাতকে অলপ বুজাইও দিও বস্তুটো কিন্তু ইমানো লম্বা নকৰো যে আপুনি কনফিউজ হৈ যায় আৰু ইমানো সিম্পলিফাই কৰি দিও যে আপুনি ভালকে বুজিয়ে নাপায় যে তাতে কি হৈছে কি হোৱা নাই আপুনি বস্তুটো এনেকৈ ক'ব পাৰে যে দেউতাক জনে এলিয়েনৰ পৰা কিবা পাৱাৰ পাইছিলে যে ব্ৰেইনটো বহুত শাৰ্প হৈ গৈছিলে তেওঁ এটা ফিউচাৰ দেখা পোৱা মেচিন এটা বনাইছিলে আৰু দেউতাক জনক হেই তেওঁৰ বছ জনে কিবা এটা বদমাসি কৰি পেলাই তেওঁক ফসাই থৈ দিছিলে আৰু তেওঁৰ ফ্যামিলি মেম্বাৰছে সব ভাবিছিলে যে দেউতাকজন ঢুকালে পুতেকজনৰ তাত হেই এলিয়েন জনে ইয়া পাৱাৰছ বিলাকৰ কিবা এটা জেনেটিক মিউটেশন হৈ পেলাই তেওঁৰ তাত সুপাৰ পাৱাৰছ আছিল আৰু তেওঁ গাঁও এখনত আছিল তাৰ পৰা আহি পেলাই এবাৰ সিংগাপুৰ আহি পেলাই আৰু তাৰ পিছত সিটি আহাৰ পিছত তেওঁ লাহে লাহে গম পালে যে তেওঁৰ দেউতাক জিন্দা আছে আৰু লাষ্টত গৈ তেওঁ গৈ ভিলেনজনৰ লগত ফাইট কৰিলে আৰু জিকিলে নাও ইউ হেভ আ কমপ্লিট পিকচাৰ অফ দ্য ষ্টৰী ইয়াতে মই ক্ৰিশ সিনেমাখনত হেই যে জংগলত যে গাঁওখনত থাকুতে যে কিবা পানীত হাত ভৰাই পেলাই মাছ উলিয়াই আনিছিলে বান্দৰৰ নিচিনাকে গছ বগাই দিছিলে পাহাৰ বগাই দিছিলে এইবিলাক এড কৰিছো নেকি হেবিলাকো হৈছিলে সিনেমাখনত দোজ ওয়াৰ অলসো এলিমেন্টস ইন দ্য মুভি ৰাইট কিবা হে গ্যাং এটাৰ লগত ফাইট কৰিছিলে কিবা সাৰ্কাস এখনত জুইৰ পৰা মানুহ বচাইছিলে বহুত কিবা কিবি দেখাইছিলে নাচিছিলে গাইছিলে ৰাইট ইমান কিবা কিবি মই কৈছো নেকি হেবিলাকতো ক'ব পাৰিলো হয় সিনেমাখনৰ কথা কওঁতে মই হেবিলাকো ক'ব পাৰিলো আপোনাক যদি মই সিনেমাখনৰ সামাৰিটো দিবলৈ যাওঁ হেবিলাকো ঢালিব পাৰিলো হয় সামাৰিটোত কিয় ঢালা নাই হেবিলাক বস্তু because those are not important in the summary or the understanding of the movie those are just for masala वो मसाला के लिए डाला था मूवी में एक्चुअल स्टोरी इतना ही था है ना कि बाप को फंसा के रख दिया था वो जाके शहर पहुंच गया उसको पता चला बाप जिंदा है फिर वो जाके फाइट किया विलेन को राइट इतना था स्टोरी और उसके पास सुपर पावर्स थे इतना ही है स्टोरी ये 2-3 लाइन में खत्म पूरा मूवी रैप कर दिया राइट अभी इसमें भी वही करना है समझे इसमें भी वही करना है हाँ उरी सील जोपियाई सील बहुत किबा किबि কৰিছিল but those are not important हाँ যদি মোক খুদে এটা কোৱেশ্চন লৈ যে ক্ৰিশৰ সুপাৰ পাৱাৰছ কি then you talk about it then you say যে হি জপিয়াব পাৰে বহুত দূৰলৈ উৰিব নোৱাৰে ভুল হ'ব উৰা বুলি কোৱা হি উৰিব নোৱাৰে he cannot fly like superman he can only jump long distances like hulk है ना ये सब बोल सकते हो राइट कि उसका हियरिंग सेंस अच्छा है ये सब बोल सकते हो उसका स्पीड ज्यादा है नॉर्मल ह्यूमन से ये सब बोल सकते हो सुपर स्पीड है तो ये सब तुम तब बोलोगे যদি প্যাসেজটো হেবিলাক দিয়া আছে আৰু যদি কোৱেশ্চন হেতৰ বিষয় হানে আপুনি ইমানখিনি পঢ়িব যাম নেকি প্যাসেজটো যদি কৰবাত লিখা আছে হা এটা পুৰা প্যাৰাগ্ৰাফ ডেডিকেট কৰিছে এটো লিখিবলে যে তাৰ সুপাৰ পাৱাৰছ কি কি হয় যদি মোক কোৱেশ্চনত সুধাই নাই তাৰ সুপাৰ পাৱাৰছ কি কি হয়
মোৰ এই গোটেই প্যাৰাগ্ৰাফটো বেকাৰ হ'বনে নাই, এইটো গোটেইটো যদি মই এতিয়া পঢ়িব ধৰো বেকাৰ হ'বনে নাই, বুজি পাইছে কি কৈ আছো? কিন্তু যদি মই এইটো মাইণ্ডত ৰাখি থওঁ যে ওকে থাৰ্ড প্যাৰাগ্ৰাফত ক্ৰিছৰ গোটেই ছুপাৰ পাৱাৰ্ছ বিলাক লিখা আছে, মোক যদি এট এনি পইণ্ট কুৱেশ্যন নম্বৰ 1 2 3 4 5 লাগে 10টা কুৱেশ্যন ধৰক, 10টা কুৱেশ্যনৰ ভিতৰত ক'ৰবাত যদি সোধে যে ক্ৰিছৰ ছুপাৰ পাৱাৰ্ছৰ ভিতৰত কি আছে, তেতিয়া মই জানিম মই ক'ত চাব লাগিব, প্যাৰাগ্ৰাফ 1 প্যাৰাগ্ৰাফ 2 প্যাৰাগ্ৰাফ 4 চাব নালাগে, প্যাৰাগ্ৰাফ 3 চালে মোৰ আনসাৰ ওলাই যাব। সেইখিনি জানি থলে হ'ল যে প্যাৰাগ্ৰাফ 3 কিহৰ বিষয়ে কথা পাতিছে। আই ডোন্ট হেভ টু গো ইনটু ডিটেইলছ যে প্যাৰাগ্ৰাফ 3 এক্স্যাক্টলি কি লিখিছে। সেইকাৰণে মই কৈ আছো কিছুমান ৱৰ্ডছ দেখাত ইম্পৰ্টেণ্ট লাগিব, চিনড্ৰোম, মাৰ্কেট ডমিনেন্স দেখাত বহুত ইম্পৰ্টেন্ট যেন লাগিব পাৰে ৱৰ্ডছ বিলাক, ডমিনেন্স লিখিছে, ইটছ এ হেভি ৱৰ্ড, চিনড্ৰোম ইটছ এ হেভি ৱৰ্ড, দেখাত ইম্পৰ্টেন্ট লাগিব। পেছেজটো বুজতে দৰকাৰ আছে নেকি এতিয়া বৰ্তমান? নাই, এইটো কৈছে কি মোক সেইটো লাগে ন, কম্প্ৰিহেণ্ড কৰিব লাগে মই যে এইটো কৈ কি আছে, শব্দবিলাক এইটো ইম্পৰ্টেন্ট হয়, এইটো ইম্পৰ্টেন্ট হয়, মই ক'বলৈ কোনো নহয়। I only need to do my work is I only need to understand what this passage is saying. এই বস্তুটো ঠিক আছে। সো এই প্যাৰাগ্ৰাফটোৱে আমাক কি কৈছে সেইটো বুজক, সাম আপ কৰি লওক যে কি কৈ আছে। এইটো কৈ আছে যে অথৰজনে এইটো কথা কৈছে এই প্যাসেজটোত যে তেওঁ এটা প্যাটাৰ্ন দেখা পাইছে, মেনেজমেন্ট আৰু এই যে লিডাৰশ্বিপৰ কথাটো পাতিছে তাতে প্যাটাৰ্ন দেখা পাইছে যে ম্যানেজমেন্ট হ্যাজ বিন ইনষ্টিটিউশনালাইজড। তাৰ মানে ম্যানেজমেন্টটো কি কৰিছে, এটা ৰিজিডিটিৰ ভিতৰত সোমাই দিছে যে মেনেজমেন্টটো এনেকেই হয়, এনেকেই কৰিম আৰু মেনেজমেন্টেই আমাক দৰকাৰ, তাতে একো চেঞ্জ অনা নাই ইমান বছৰে, সেইটোক এটা ষ্ট্ৰাকচাৰ, এটা ৰিজিড ফ্ৰেম এটা বনাই দিছে। যেনেকৈ আমাৰ ইণ্ডিয়াত কাষ্ট চিষ্টেম, সেইটো চেলেঞ্জ কৰিবলৈ ইমান বছৰ নগ'ল কাৰণে আজিৰ দিনত কাষ্ট চিষ্টেম ইজ ষ্টিল এ প্ৰব্লেম, ৰাইট? বহুত জেগাত এতিয়াও মানুহক এটা বেলেগ ট্ৰিটমেণ্ট দিয়া হয় বিকজ অফ দেয়াৰ কাষ্ট। ইনষ্টিটিউচনেলাইজ হৈ গৈছে বস্তুটো, তাৰ মানে এই প্ৰব্লেমছবোৰ মেনেজমেণ্টটো তেনেকৈ ইনষ্টিটিউচনেলাইজ হৈ গৈছে আৰু এমপ্লয়িজবিলাক সেইকাৰণে তাৰমানে লিড কৰিবলৈ আজিকালি মোটিভেট কৰা নাযায়, যে লিডাৰ বনিবলৈ তেওঁলোকক পুশ কৰাই নাযায়, তেওঁলোকক মেনেজাৰ হিচাপে বনাই পেলাই মেনেজাৰ হিচাপে দবাই ৰাখি থৈ দিছে। সেই বস্তুটো এক ধৰণে কৈ আছে পেছেজটোৱে, ৰাইট? আৰু ইয়াতে এটা পেটাৰ্ণ অবজাৰ্ভ কৰিছে, আই হেভ অবজাৰ্ভ বুলি যে কৈছে এই অথৰজনে, এই গোটেই অবজাৰভেশ্যনটোৰ কথা লিখিছে, এই গোটেইখিনি তেওঁৰ অবজাৰভেশ্যন, এই গোটেই ছেকশ্যনটো, এই অবজাৰভেশ্যনটো এতিয়া মই সাম আপ কৰি পেলাই পঢ়ি পেলাই যি বুজি পালো সেইটো যদি সাম আপ কৰি দিওঁ, তাৰমানে এই কথাটো কৈছে যে ছাকচেছ যেতিয়া পায় সেইটোৰ পৰা মাৰ্কেট ডমিনেন্স আহে, ৰাইট? মাৰ্কেট ডমিনেন্স ছাকচেছটোৰ পৰা কি আহে, মাৰ্কেট ডমিনেন্স, যিটোৰ পৰা কি আহে, ইট কজেছ গ্ৰোথ। এই বস্তুকেইটা চাওক, ৱৰ্ডছ কেইটা মই জাষ্ট এনেকৈ এটা চিকুৱেঞ্চ হিচাপে ডেছ দি আপুনি লিখি যাব পৰা নিচিনা কৰি দিছো। ছাকচেছ এৰো দি পেলাই ক'ব পাৰে যে এইটোৰ পৰা আহে মাৰ্কেট ডমিনেন্স, এইটোৰ পৰা আহে গ্ৰোথ, এইটোৰ পৰা কি আহে যে অৰ্গেনাইজেশ্যনটোক এতিয়া আমি কণ্ট্ৰলত ৰাখিব লাগিব, ৰাইট? কিপিং আণ্ডাৰ কণ্ট্ৰল, এই বস্তুটো আহি যায় যে অৰ্গেনাইজেশ্যনক এতিয়া কণ্ট্ৰলত ৰাখিব লাগিব, কাৰণ ইমান ছাকচেছফুল হৈ গৈছে, এইটোক এতিয়া বেয়া হৈ যাব দিব নোৱাৰো, মৰি যাব দিব নোৱাৰো, ফ্লপ হৈ যাব দিব নোৱাৰো, এইটোক এতিয়া মেইনটেইন কৰিব লাগিব। সেইটো কাৰণে কি লাগে, এতিয়া মেনেজ কৰিব লাগে। চ' মেনেজ কৰিবলগীয়া হয় কি হয়, মেনেজাৰ্ছ লগা হয়। চ' মেনেজাৰিয়েল কম্পিটেন্সিজ আহি যায়, ষ্ট্ৰং এমফেচিছ অন, এমফেচিছটো কিহত আহি যায়, আকৌ মেনেজমেণ্টত আহি যায়, যে আমিতো এইটো ছাকচেছফুল কৰাই দিলো, এতিয়া এইটো কি কৰিব লাগিব, এইটো মেইনটেইন কৰিব লাগিব। চ' কি লাগে, এতিয়া মেনেজ কৰিবলৈ মেনেজাৰ্ছ লাগে। চ' আল্টিমেটলি মেনেজাৰ্ছৰ প্ৰয়োজন হৈ যায় আৰু লিডাৰশ্বিপৰ ফ'কাছটো আঁতৰি যায়, লিডাৰশ্বিপ নালাগে এতিয়া আমাক, লিডাৰশ্বিপৰ পৰা ছাকচেছটো আহি গ'ল, মেনেজাৰ্ছত ফ'কাছ কৰি থাকে, এতিয়া লিডাৰশ্বিপত ফ'কাছ কৰাটো বাদ দি দিয়ে। সেইটো কাৰণে কি হয়, লাহে লাহে যেতিয়া প্ৰব্লেমছ আহিব ধৰে, যেনেকৈ বিউৰক্ৰেচি ইজ এ প্ৰব্লেম, যে প্ৰচেছবিলাক দীঘলীয়া হৈ আছে। চাওক, আজিৰ ডেটত কিবা এটা বস্তু ছাকচেছফুল হৈ আছে, একে ধৰণে যদি 50 বছৰলৈ চলি থাকি ছাকচেছফুল নহ'ব। নকিয়া ইমান বছৰে চলি আছিলে, আজিৰ ডেটত নকিয়া মাৰ্কেটত নাই, কিয়? সেই একেটা বস্তুকে কৰি থাকিলে আৰু সিহঁতে নতুন বস্তু ডেভেলপ নকৰিলে, ষ্ট্ৰেটেজিছবোৰ ডেভেলপ নকৰিলে, সেইকাৰণে বেলেগ কোম্পানীজে মাৰ খুৱাই দিলে। এপল, চেমচাঙে আহি পেলাই ইভেন অপো, ভিভ' উঠি গ'ল। নকিয়া কিন্তু এটা টাইমৰ জায়েণ্ট আছিলে, আজিৰ ডেটত নাই, ডেভেলপমেণ্ট হোৱা নাছিলে, মেনেজমেণ্টত লাগি গ'ল, লিডাৰশ্বিপত নাহিলে, এই বস্তুবিলাক। চ' ইয়াতে এই বস্তুটোৱে কৈ আছে, আল্টিমেটলি এইটো কথাই কৈ আছে। আৰু তাৰ পৰা কি হয়, এটা আনহেল্ডি এৰগেঞ্চ আহি যায় মানুহবিলাকৰ, যে আমিতো ইমান বছৰ এনেকেই ছাকচেছফুলি চলাই আছো, তাৰমানে আমি যোনটো কৰিছো একদম কাৰেক্ট, লিডাৰশ্বিপত ফ'কাছ কৰিব নালাগে, মেনেজমেণ্টত ফ'কাছ কৰিব লাগে। সিহঁতে সেইটোত এটা সিহঁতৰ ইগ' এটা আহি যায়, সেইটোত এটা এৰগেঞ্চ আহি যায়, নিজৰ ভুলটো নেদেখা হয়। এই কথাখিনিকেই ইয়াতে ক'লে যে ছাকচেছ লিডছ টু মাৰ্কেট ডমিনেন্স, লিডছ টু গ্ৰোথ, যিটোৱে এটা ৰিকুৱাৰমেণ্ট ক্ৰিয়েট কৰে যে অৰ্গেনাইজেশ্যন হেজ টু বি কেপ্ট আণ্ডাৰ কণ্ট্ৰল নাও। সেইটো কাৰণে কি লাগিব, মেনেজমেণ্টত ফ'কাছ লাগিব। সেইটোৰ পৰা কি হয়, প্ৰব্লেম ষ্টাৰ্ট হৈ যায়, যেনেকৈ বিউৰক্ৰেচি। সেইটোৰ পৰা কি আৰম্ভ হয়, এটা আনহেল্ডি এৰগেঞ্চ এটা আৰম্ভ হৈ যায় মেনেজাৰ্ছবিলাকৰ বা কোম্পানীজবিলাকৰ। এইখিনিয়ে কথা, এই গোটেই পেৰাগ্ৰাফটো এই প্ৰচেছটো বুজাই দিলে আমাক। এই গোটেইখিনি মুখস্থ কৰিব নালাগে, পঢ়োতেই বুজি ল'লে হ'ল যে এই বস্তুটো বুজাই আছে। আণ্ডাৰষ্টেণ্ড, চি মই আপোনালোকক হাইলাইট যে কৰি দিছো, বুজিব কৈছো যে পেছেজটো কি কৈছে বুজি লওক। ডোন্ট গো এৰাউণ্ড মাৰ্কিং ৰেণ্ডম ৱৰ্ডছ লাইক কি ইনগ্ৰিডিয়েণ্ট, চিনড্ৰোম, এইবিলাক কৰিব নধৰিব, ঠিক আছে? আণ্ডাৰষ্টুড? নেক্সট লাষ্ট পেৰাগ্ৰাফটো আমি পুতুককে পঢ়ি দিওঁ এণ্ড দেন কুৱেশ্যনছ কেইটা চাওঁ। Arrogant managers can over-evaluate their current performance and competitive position, listen poorly and
learn slowly. Inwardly focused employees can have difficulty seeing the very forces that present threats and opportunities. Bureaucratic cultures can smother those who want to respond to shifting conditions, and the lack of leadership leaves no force inside these organizations to break out of the morass. Morass mane hey situation to hey problematic situation to refer korise. Now a paragraph to last paragraph to moi kiba belek ke highlight koru ne মোৰ কথা হল ইয়াতে মই বেলেগ আৰু হাইলাইট কৰিবলৈ নাযাওঁ মই কি কৰিম মই এইটো বস্তু বুজিলম যে এই গুটেই প্যাৰাগ্ৰাফটোৱে আমাক প্ৰবলেমটো হাইলাইট কৰাই দিছে যে the problem is this যে প্ৰবলেমটো এইটো হয় যে arrogant managers থাকিলে কি কি প্ৰবলেমছ দেখা দিয়ে arrogant managers হলে প্ৰবলেমছ কি দেখা দিয়ে হেতুকে হাইলাইট কৰি দিছে এই গুটেই passage এই গুটেই প্যাৰাগ্ৰাফটো লাষ্ট প্যাৰাগ্ৰাফ সো যদি মোক পাৰ্টিকুলাৰলি কোনবাৰে কোৱেশ্চন উঠে যে এইটোৰ কাৰণে arrogant managers দৰে প্ৰবলেমছৰ কাৰণে আৰু কি প্ৰবলেমছ দেখা দিয়ে তেতিয়া মই জাস্ট ইয়ালৈকে আহি চালে হল ইয়াতে আনসাৰ্স বিলাক ওলাই যাব ৰাইট এইটো আৰু বেলেগকৈ আৰু বুজিব পঢ়িব দৰকাৰ নাই পাৰপাসটো বুজক তাৰ মানে মই কি কৈছো প্ৰত্যেকটো প্যাৰাগ্ৰাফৰ এটা উদ্দেশ্য থাকে যে আপোনাক কি ইনফৰমেশন বুজাব ট্ৰাই কৰিছে প্যাৰাগ্ৰাফটোৱে হে উদ্দেশ্যটো আপুনি চিনাক্তকৰণ কৰাটোৱে হৈছে কম্প্ৰিহেনশন যে বুজি পাইছে নে নাই বস্তুটো যে প্যাসেজটোৱে কি ক'ব বিচাৰিলে প্যাৰাগ্ৰাফটোৱে কি এক্সপ্ৰেছ কৰিব বিচাৰিলে হেতু আপুনি ক্যাচ কৰিব পাৰিলে নাই গ্ৰাস্প কৰিব পাৰিলে নাই বুজি পালে নাই That is the task of comprehension. Do not go around randomly marking words. Take আৰু চাওক অলপ পঢ়িছোৱা বা অলপ স্ক্যান কৰিছোৱাটো দৰকাৰী হয় কিয় because directly যদি আপুনি কোৱেশ্চনছ লৈকে জপিয়াই দিয়ে আৰু তাৰ পিছত আপুনি প্যাসেজ লৈকে যায় এই কোৱেশ্চনটো পঢ়িলে গুটেই প্যাসেজটো এবাৰ চাব লাগিব আনসাৰটো বিচাৰিবলে নেক্সট সলভ কৰিলে ন কোৱেশ্চন নম্বৰ 2 লৈকে গল কোৱেশ্চন নম্বৰ 2 টো পঢ়ি আকৌ এবাৰ গুটেই প্যাসেজটো এবাৰ চাওক কোড বাই এইটোৰ আনসাৰটো আছে আকৌ এবাৰ আনসাৰটো টিক কৰি এবাৰ আকৌ কোৱেশ্চন নম্বৰ 3 কাৰণে সেম আকৌ গুটেই প্যাসেজটো চাওক পাঁচটা কোৱেশ্চন দিলে প্যাসেজটো পাঁচবাৰ পঢ়িব লগিয়া হ'ব হেতু কৰিব গলে সো তাতকে এবাৰ প্যাসেজটো পঢ়ি চাওক যদি টাইম আছে পঢ়িবলৈ যদি টাইম নাই স্ক্যান কৰি লওক এন্ড হাইলাইট দ্য মেইন টপিকস পার্সেন্টেজেস হিয়ারস জাতীয় ইনফরমেশন বোৰ আৰু বুজি পেলাই আমি কোৱেশ্চনটো পঢ়ি তাৰ পিছত আমি গম পাম যে আচ্ছা কোনটো প্যাৰাগ্ৰাফলৈ যাব লাগিব এইটো আনসাৰটো বিচাৰিবলৈ সেই ল্যান্ডমাৰ্ক কেটা আমাৰ হাতত থাকিব কামটো এফিশিয়েন্ট হ'ব একিউৰেচিটো মেইনটেইন হ'ব So read this question. Why, according to the author, is the distinction between management and leadership crucial? A question to hudise. So yatte amar egita bikolpor bhitorot uttor to kuntu hobo jonauk. Why, according to the author, is the distinction between management and leadership crucial? এই বস্তুটো আমাক ইয়াতে কোৱা হৈছে যে the problem often goes unaddressed and an unhealthy arrogance begins to involve all of these characteristics, then make any transformation effort much more difficult. A problem বিলাক তাৰপিছত অতৰাব নোৱাৰা হৈ যায় কিয় কাৰণ ম্যানেজাৰ্স বিলাক হিয়তে এটা arrogance-ত বৈ যায় যে নাই আমি যি কৰিছো ঠিকে কৰিছো কাৰণ ইমান বছৰটো সাকসেস দেখাই পাইছো এখিনি কৰি পেলাই চেঞ্জ অনত অসুবিধা হৈ যায় আৰু চেঞ্জ আনিবলৈ কি লগা হয় লিডাৰ্স লগা হয় যোনটো ৰিকোয়াৰমেন্টটো আছে লিডাৰ্সৰ বাট ল্যাক এটা আছে যে লিডাৰ্স হিমানখিনি পৰিমাণত নাই সো therefore here the answer should be key. What do you think is the answer out of all of these options? Buzi pale concept to? The answer has to be Minmoy is going for D. Leaders are reactive whereas managers are proactive. No hoy. Proactive mane ki? Proactive mane hoise so proactive is kiba eta jetia problem ahi porise problem to hoar agote jetia kunbai decision loise steps loi ase measures loi ase hetu proactive hoa boli koy. ঠিক আছে বানপানী হ'ব বাৰিখা বতৰ আহি পাইছে বানপানী উঠিব আগতিয়াকৈ গাওখনক আমি ইভাকুৱেট কৰাই দিছো বেলেগ জায়গালৈকে লৈ গৈছো দ্যাট ইজ বিং প্ৰোএক্টিভ যে বাৰিখা স্টাৰ্ট হৈ বানপানী উঠালৈকে ৰখি নাথাকো আগতিয়াকৈ মানুহখিনিক সোনকালে তাৰ পৰা আতৰাই দিছো যাতে
বানপানীত কোনো মানুহ ডুবিবলগীয়া নহয় that is proactive behavior reactive মানে কি action এটা হল তাৰ পিছত প্ৰতিক্ৰিয়াটো দিছো ৰিঅ্যাকশনটো দিছো যে বাৰিষা আহিলে বানপানী উঠিলে তাৰ পিছত এতিয়া আচ্ছা এতিয়া মানুহক ৰিলিফ দিম এতিয়া মানুহখিনিক তাৰ পৰা অতৰাম কিন্তু যদি আগৰ পৰাই জানো যে এইখিনি জায়গা ডুবিব প্ৰত্যেক বছৰ এইখিনি জায়গা ডুবে তে বাৰিষা বতৰটো অহাৰ আগতে মেটেৰিয়লজিক্যাল ডিপাৰ্টমেণ্টে যেতিয়া জনাইছে যে বৰষুণ আহিব বানপানী উঠিব আগতে মানুহখিনিক আমি ইভাকুৱেট কৰিব পাৰো why wait till যে জায়গাখিনি ডুবিব তাৰ পিছত মানুহখিনিক অতৰাম আলটিমেটলি তো ইভাকুৱেট কৰাবই লগিয়া হৈছে বানপানী উঠাৰ পিছত ইভাকুৱেট কৰাতে বেছি কষ্ট হৈছে এতিয়া আগতে যদি ইভাকুৱেট কৰি দে কষ্টটো কম হলতেন being proactive is taking actions before the problem arises being reactive is taking actions after the problem has already taken place বুজি পাইছে so therefore answer here is B যে in today's context organization need leaders much more than managers in transforming them organizations বিলাক নহলে ট্ৰান্সফৰ্ম কৰিব নোৱাৰি কাৰণ অকল যদি ম্যানেজাৰ্সৰে ভৰপুৰ হৈ থাকে ম্যানেজাৰ্স can only manage what's already been established they cannot change what has already been established for change you need leaders and hey problem to hoise the distinction is very crucial etu karone je jodi transformation loga hoy te we need leaders not managers clear question number 2 why did companies and universities develop programs to prepare managers in such a large number ei bostu ma pohai thagote passage tu ma aplok highlight kori disilu answer to kog etia passage lege ubhori nujoa ke answer to koi dio paribone companies আৰু universities বিলাকে management programs ত কিয় ইমান ফোকাস কৰিলে why not in leadership programs কি আপত্তি আছিল যে leadership programs ত গুৰুত্ব নিদি management programs ত গুৰুত্ব দিলে organizations did not want to spend their scarce resources in training managers গুলি মাৰোগে বিলাক options বিলাক গুলি মাৰোগে বিলাক ভুল কথা কৈ আছে আমি কি পঢ়ি বুজি কি পাইছিলো options বাদ দিয়ক options ত 4টা যদি দি আছে 5টা যদি দি আছে 5টাৰ ভিতৰত 4টা এনেও ভুল মোৰ কথাটো হল নাচাবই options মোৰ কথাটো হল আপুনি মোক এইটো কক আমি যে পঢ়ি আহিলো ব্ৰেইনত attention span to আছে না যে ৰিটেইন হৈছে না ইনফৰমেশন টো কি পঢ়িছিলো কিয় ফোকাস কৰি আছিল ম্যানেজমেন্ট প্ৰগ্ৰামছত বিকজ নাম্বাৰ 1 ম্যানেজমেন্ট পঢ়ুৱাটো ইজি হয় লিডাৰশিপ পঢ়ুৱাটো অসুবিধাজনক বস্তু এটা আৰু নাম্বাৰ 2 ৰিকোয়াৰমেন্ট টু ম্যানেজাৰ্সৰ আছিল লিডাৰ্সৰ ৰিকোয়াৰমেন্ট নাছিলে সো এই দুটা বস্তু যোনটো অপচনত লিখিছে হেতুকে আনসাৰ বুলি টিক কৰক বাকি সব বাদ দিয়ক কোনটো অপচনে হেতু বস্তু কৈ আছে এইবিলাকত আৰু বেলেগ ভাবি চাব নালাগে আপুনি আনসাৰটো জানে সেই আনসাৰটো জাস্ট বিচাৰিব লাগে ইয়াতে answer is not D Abdul Vailina D keneke hobo kok D Bitul Momita D keneke hobo kok D hobole hole ta mane companies আৰু universities er nijor profitor karone benefitor karone hioti programs lag ani asle je poisa pam etu generate korisu funds generate korisu poisa pam etu management hikabo gole poisa ase hetu kotha passage koise niki hobo pare etu guaranteed hobo pare je companies e etu kam jani buji korise etu এতিয়া মানুহে ম্যানেজমেন্ট শিকিব বিচাৰিছে ম্যানেজমেন্টৰ কোৰ্স আনিম আৰু ম্যানেজমেন্টৰ ফান্ডস পাম গ্যাৰান্টিড সাগে এটো হয় ৰিয়েল লাইফত সাগে কোম্পানিজ বিলাকে কৰিছেও সাগে কিন্তু মই কৈছো প্যাসেজটো আমাক হিটো কথা কৈছে নেকি প্যাসেজ ইজ মই কলো না মাই বাপ হয় প্যাসেজটো এইবিলা কোৱেশ্চনছত আরসি কোৱেশ্চনছত the passage is the king so প্যাসেজটো কৈছে নেকি হিটো কথা প্যাসেজটো এবাৰো হিটো কথা কোনো উল্লেখ কৰা নাই এবাৰো কোনো এইটো কথা কোৱা নাই যে পইচাৰ কাৰণে কোম্পানিজে এই কামটো কৰিছে দুটাই ৰিজন কৈছিলে যে পঢ়াবলৈ ইজি হয় ম্যানেজমেন্টটো আৰু ৰিকোয়াৰমেন্ট টু আসলে ম্যানেজাৰ্সৰ ৰিয়েল ওয়াৰ্ল্ডত ম্যানেজাৰ্সৰ প্ৰয়োজন আসলে হেকাৰণে হিতে ম্যানেজমেন্টে পঢ়াই আসলে হেতু কথা কত কৈছে হেতু কথা ইয়াতে অপশন সি ত কৈছে a large number of organizations were created organizations বহুত হৈ গৈছিলে হে লিখিছিলে ন in this century there were thousands and thousands of large organizations that came up and they needed managers in good numbers ম্যানেজাৰ্সৰ প্ৰয়োজন আছিল এইটো বস্তু কোড আছে সেকেন্ড প্যাৰাগ্ৰাফত চালে গম পাই যাব মই মাৰ্ক কৰি দিছিলো For most of the century, as we created thousands and thousands of large organizations, for the first time in human history, we didn't have enough good managers. তাৰ মানে কি good managers or সংখ্যা কম আছিল আমাক managers লগা হৈছিলে আৰু management was the main item on the 20th century agenda because that's what was needed. Managementor প্ৰয়োজন আছিল requirement আছিল managementor managers or requirement আছিল এইটো কথা প্যাসেজটোই কৈছে কৰবাত লিখিছে নেকি যে এই কোম্পানিজ আৰু হেৰি কথা যে লিখিছে companies and universities develop management why people were encouraged to learn management on the job কৰবাত লিখিছে নেকি এবিলাক লিখুতে যে পইচাৰ কাৰণে কৰিছে ফান্ডস জেনাৰেট কৰিবলৈ কৈছে কৰবাত প্যাসেজটোই কৈছে নেকি তেনেকে নাই কোৱা ন therefore we cannot say that is the answer যে ডি আনসাৰ হ'ব বুলি হেকাৰণে ক'ব নোৱাৰো আপুনি ভাবিব পাৰে যে হয় এটো কাৰণে কৰে তো ৰিয়েল লাইফত সাগে এনেকৈ হয় আপুনি ভাবিলে নহব প্যাসেজটোক ভাবিব দিয়ক আপুনি জাস্ট প্যাসেজটোৰ মতে আনসাৰটো টিক কৰক কম্প্ৰিহেনশনৰ কামে হৈছে হেতু which of the following statements is not true in the context of the passage এইটোত বহুত গুৰুত্ব দিব এনেকুৱা কোৱেশ্চনছ বিলাকত not true বুলি লিখিছে ন এই শব্দটো যদি চকুৰ নপৰে বা এই শব্দটো যদি ফোকাসৰ পৰা আতৰি যায় গুটেই কোৱেশ্চনটো ভুল যাব
not true বুলি কৈছে কোনটো হসা নহয় হেতু লাগে কোনটো হসা নহয় ইয়াতে হেতু লাগে আমাক এনেকুৱা কোৱেশ্চনছ কেইটাত উপায় নাই এনেকুৱা কেইটাত আপুনি পঢ়িয়ে চাব লাগিব কাৰণ আপুনি পঢ়িছাহে গম পাব কোনটো শুদ্ধ লিখিছে কোনটো ভুল লিখিছে এই কেইটাৰ অপচনছ পঢ়িবই লাগিব these questions you have to read the options no other option there pressure on managers comes mostly from within leadership centers on carrying out important functions such as planning and problem solving leadership produces change and has the potential to establish direction bureaucratic culture can smother those who want to respond to changing conditions managers believe that they are the best and that their idiosyncratic traditions are superior idiosyncratic মানে যোনবোৰ অলৰেডি হৈ আহিছে যোনবিলাক মানে ৰিজিডিটি এটা আহি গৈছে লাগে হেতু শুদ্ধই হওক ভুলেই হওক কিন্তু হেতু তেনেকে ৰিজিডলি সেটআপ হৈ গৈছে ৰাইট স্থায়ী হৈ গৈছে হলনি নোহোৱা বস্তুটা idiosyncratic বুলি কোৱা হয় stereotypical behavior idiosyncratic traditions এনেকুৱা বস্তু সো ইয়াতে কোনটো ভুল হেতু সুধিছে which of this is not true context of the passage হিসাবে passage to হিসাবত কোনটো শুদ্ধ নহয় এটা বস্তু চাওক লাস্ট প্যাৰাগ্ৰাফটো এটা বস্তু কৈছে আমাক ব্র্যাকেট দি পেলাই মই দেখাই দি আছো এইটো বস্তু কৈছে bureaucratic cultures can smother those who want to respond to shifting conditions তাৰ মানে এই যোনটো বস্তু কৈছে যে bureaucratic culture can smother those who want to respond to changing conditions এইটো ঠিকই আছে এইটো ভুল নহয় এইটো ঠিকই আছে ৰাইট লিডাৰশিপৰ বস্তুটো কি কৈছে চাওক ফাৰ্স্ট প্যাৰাগ্ৰাফত আমাক লিডাৰশিপৰ কথা কৈছিলে ন লিডাৰশিপ is a set of processes that creates organizations create kore defines what the future should look like aligns people inspires them to make change ei bostu bilak koise right kintu ei bostu tu je kole je management or bhitor ki important hoy management includes planning budgeting organizing staffing controlling and problem solving ei planning problem solving tu ki hor part hoy etu management or part hoy এইটো ম্যানেজমেন্টৰ পাৰ্ট হয় লিডাৰশিপৰ কাম কি লিডাৰশিপৰ কাম হৈছে টু ক্ৰিয়েট অৰ্গানাইজেশনস ৰাইট টু এডাপ্ট them ৰাইট আৰু লিডাৰশিপ অলসো ডিফাইন্স what the future should look like defines the future এইবিলাক কৈছে defines the future আৰু aligns people right inspires them এইবিলাক হৈছে লিডাৰশিপৰ কাম leadershipৰ কাম planning আৰু problem solving নহয় planning controlling staffing problem solving এবিলাক managemente কৰিব leadershipৰ কাম হৈছে মানুহক উৎসাহ দিয়া leadershipৰ কাম হৈছে futureটোক define কৰা যে ভৱিষ্যত গৈ আমি এইটো কাম কৰিম তাৰ পিছত কি কৈছে leadershipৰ কাম হৈছে মানুহখিনিক যোনটো vision আছে সেই visionটোৰ লগত align কৰোৱা যে এইটো objective আমাৰ আমি সবে এইটো পিনে কাম কৰিম হেতুৰ পিনে মানুহখিনিক লৈ যোৱা leadershipৰ কাম হৈছে হেতু planning কৰা staffing কৰা organizing কৰা problem solving কৰা এইবিলাক ম্যানেজমেন্টৰ হাতত এৰি দিয়া তহতি কৰ প্ৰবলেম এটা আহিছে সলভ কৰ তহতক হেতু কাৰণে স্যালাৰি দিছো ম্যানেজমেন্ট হে কাৰণে হয় তহতি ম্যানেজ কৰ কামটো প্ৰবলেমটো সলভ কৰ কেনে এটা প্ল্যান লৈ আহিছো মই যে এইটো কৰিম এতিয়া এই কামটো অবজেক্টিভ টু লিডাৰ যে আহি পেলে অবজেক্টিভ টু দিব প্ল্যানিং কমিটি কিয় বহে যেতিয়া কোনবা এটা আইডিয়া এটা লৈ আহে প্ল্যানিং কমিটিৰ হাতত এৰি দিয়া যে এইটো অবজেক্টিভ কৰিব আছে এইটো কেনেকে কৰা যায় নাও ইউ ম্যানেজাৰ্স ডিসাইড বুজি পাইছে না তাৰ মানে ম্যানেজমেন্টে প্ল্যান কৰে লিডাৰ যে প্ল্যান কৰাত লাগি না যায় লিডাৰ যে অবজেক্টিভ টু লৈ আহে যে মই গুটাই মানুহখিনিক একগুট কৰি এই ডাইৰেকশনটো পিনে লৈ যাম অবজেক্টিভ টু হল এইটো প্ল্যান কৰাটো ম্যানেজমেন্টৰ হাতৰে এতিয়া মোৰ অবজেক্টিভ টু কেনেকে কমপ্লিট কৰিব পাৰি ইউ আৰ গেটিং পেইড আ স্যালাৰি টু ফিগাৰ আউট দ্য প্ল্যান অন হাউ টু ডু দ্যাট ক্লিয়াৰ বস্তুটো বুজক সেই বস্তুটো প্যাসেজটোৱে কৈছে আমাক হেতু বস্তু মই কোৱা কথা নাই প্যাসেজটোৱে কৈছে সো देयरफॉर এই পইণ্টটো যে ক'লে leadership centers on carrying out important functions such as planning and problem solving etu bhul hoy na nohoy it is not true passage to mode etu shuddho nohoy etu leadership nohoy etu management likhibo laisile so etu bhul got it buzi paise which of the following is not the characteristic of bureaucratic culture which of the following is not the characteristic of bureaucratic culture etu ako
এনেকুৱা এটা কোৱেশ্চন যোনটো আপুনি অপচনছ কেইটা পঢ়ি চাব লাগিব নট দ্য ক্যাৰেক্টাৰিষ্টিক বুলি কৈছে এনেকে দিয়া থাকিলে বহুত ভালকৈ পঢ়ি চাব নহলে কি হয় আপুনি প্যাসেজত কিবা এটা বস্তু পঢ়ি আছে যোনটো ইয়াতে এক্স্যাক্টলি তেনেকে লিখি দিছে আপুনি ভাবো এটো প্যাসেজত পাইছিল এটোই কাৰেক্ট হয় টিক মাৰি দিলে কিন্তু আপোনাক সুধিছিলে কোনটো কাৰেক্ট নহয় সো এনেকুৱা কোৱেশ্চনছত বহুত সাৱধান হ'ব Employees clearly see the forces that present threats and opportunities. Prevalence of unhealthy arrogance. Managerial competencies are nurtured. Managers listen poorly and learn slowly. Managers tend to stifle initiative and innovation. Stifle or meaning to likhit hoise. Tate stifle mane ki to suppress or control something. Kiba eta bostuk domon kori pela শাসন kori pela hetu bostuk jodi বৃদ্ধি হোৱাৰ পৰা যদি ৰখাই দিয়া হয় তো stifle কৰা বুলি কয় ঠিক আছে to stifle growth ta mane বস্তুক আগবাঢ়ি আহিব দিয়া নাই বা বৃদ্ধি হ'ব দিয়া নাই সো ইয়াতে চাওক বিউৰোক্ৰেটিক কালচাৰটো যেতিয়া কৈছে প্যাসেজটো আমি সিম্পল কে যদি ভাবি চাও বস্তু একদম সিম্পল কে ভাবি চাওক এই বিউৰোক্ৰেটিক কালচাৰটোকে বিউৰোক্ৰেসিটো প্ৰবলেম হিচাপেটো কৈছে ন বিউৰোক্ৰেটিক কালচাৰ বস্তুটোক প্যাসেজটোৱে এটা নেগেটিভ বস্তু হিচাপেই কৈছে যে এইটো এটা নেগেটিভ বস্তু হয় না যে বিউৰোক্ৰেটিক কালচাৰ ইজ আ নেগেটিভ থিং এমপ্লয়িজৰ এৰোগেন্স আহি যায় ম্যানেজাৰছৰ এটা নিজৰ ওপৰত এটা ভেম আহি যায় এইবিলাক বস্তু কৈছে সো বিউৰোক্ৰেটিক কালচাৰটো এটা বেয়া বস্তু বুলি প্যাসেজটোৱে পোৰ্ট্ৰে কৰিছে যে বিউৰোক্ৰেটিক কালচাৰ ইজ আ ব্যাড থিং ইজ আ নেগেটিভ থিং সো ইয়াতে যিমানবোৰ অপচনছ দিছে এটা বস্তু কক প্ৰেভেলেন্স অফ আনহেলদি এৰোগেন্স এইটোও নেগেটিভ বস্তুৱে হয় এইটো হোৱাটো বেয়া ম্যানেজাৰিয়েল কম্পিটেন্সিজ আৰ নাৰ্চাৰ্ড এইটো বাৰু পজিটিভ বস্তু কিন্তু ইয়াতে কি হয় প্যাসেজটোৰ মতে ম্যানেজাৰিয়েল বস্তুটো অলপ বেয়া বুলিয়েতো কৈছে নেগেটিভ বুলি কৈছে লিডাৰ্স লাগে অকল যদি ম্যানেজাৰিয়েল কম্পিটেন্সিছে বঢ়াই গৈ থাকে এইটো বেয়াই হ'ব সো এইটোও এক ধৰণে নেগেটিভেই নহল জানো এইটোও নেগেটিভেই হল বস্তুটো যে অকল ম্যানেজাৰিয়েল কম্পিটেন্সিজ খিনিহে নাৰ্চাৰ হৈ আছে নট লিডাৰশিপ কম্পিটেন্সিজ ৰাইট কম্পিটেন্সিজ মানে দক্ষতা কম্পিটেন্সি মানে দক্ষতা কিবা এটা কামত যেটা দক্ষতা আহে সেইটো কম্পিটেন্সি বুলি কয় ম্যানেজাৰিয়েল কম্পিটেন্সিজটোহে ডেভেলপ হৈ আছে লিডাৰশিপ কোৱালিটিজ কিন্তু ডেভেলপ হোৱা নাই সেইটো নেগেটিভেই হল আল্টিমেটলি ম্যানেজাৰ্স লিসন পোৰলি এণ্ড লাৰ্ন স্লোলি বহুত শুনাত বহুত বেয়া কথাবোৰ শুনিব নিবিচাৰে আৰু শিকাত বহুত স্লো নেগেটিভ এটো এটা নেগেটিভ বস্তু হল ম্যানেজাৰ্স টেন্ড টু স্টাইফল ইনিশিয়েটিভ এণ্ড ইনোভেশন তাৰ মানে নতুন বস্তু নতুনত্বক আগবাঢ়িবলৈ নিদিয়ে এটো এটা বেয়া বস্তুৱে হল সো আল্টিমেটলি এটো এটা নেগেটিভ পইণ্ট সো বিউৰোক্ৰেটিক কালচাৰ যোনটো এটা নেগেটিভ বস্তুৱে হয় প্যাসেজটো মতে এই গুটে নেগেটিভ বস্তুবিলাক তাৰমানে ঠিকইটো আছে যে নেগেটিভ বস্তুটোৰ কাৰণে নেগেটিভ কথাবিলাকেই মিলি আছে কিন্তু এই বস্তুটো চাওক এমপ্লয়িজ ক্লিয়াৰলি সি দ্য ফৰ্সেস দ্যাট প্ৰেজেন্ট থ্ৰেটস এণ্ড অপৰচুনিটিজ এটো এটা ভাল বস্তু ন এটা অৰ্গানাইজেচনত কৰ্মচাৰীখিনিয়ে যদি নিজে স্পষ্টকৈ গম পায় যে আচ্ছা এই ফিউচাৰত গৈ এইটো বস্তু এটা আমাৰ বা প্ৰেজেন্টতে এইটো বস্তু এটা আমাৰ কাৰণে বিপদ এটা আৰু এইটো বস্তু আমাৰ কাৰণে অপৰচুনিটি এটা হিহতেও পুৰা হোল হাৰ্টেডলি পাৰ্টিসিপেট কৰিব পাৰিব আৰু কোম্পানীটোক হেল্প কৰিব পাৰিব যে এইটো এটা বিপদ আহি আছে আমাৰ সন্মুখত ম্যানেজাৰ্স সিনিয়ৰ ম্যানেজাৰ্সক গৈ বা টপ মেনেজমেন্টক গৈ পেলাই ক'ব পাৰিব যে এইটো কিন্তু মই গম পাইছো দে এইটো মই দেখা পাইছো যে আমাৰ হাতত এইটো এটা অপৰচুনিটি আছে আমি এইটো মিছ কৰিব নালাগে আমাৰ সন্মুখত এইটো এটা বিপদ আছে আমি এইটোত ফচিব নালাগে কিন্তু হেতু দেখাই নাপায় এমপ্লয়িজ লাইক কিয় বিকজ দে আৰ বিজি ইন মেনেজিং দে আৰ নট actively seeking out the current market scenario কি হৈ আছে সো therefore এই বস্তুটো এটা পজিটিভ কোৱালিটি ন এমপ্লয়িজ যদি এনেকে নিজে গমে পায় কি ভাল কি বেয়া চলি আছে বৰ্তমান কোম্পানীটোৰ কাৰণে সেইটো এটা পজিটিভ বস্তু আৰু বিউৰোক্ৰেটিক কালচাৰ যোনটো এটা নেগেটিভ বস্তু হয় তাৰ পৰা এই পজিটিভ বস্তুটো কেনেকৈ ওলাব নেগেটিভ বস্তুবিলাকহে মিলি আছে ইয়াৰ লগত পজিটিভ বস্তুটো কেনেকৈ মিলিব সো নট দ্য ক্যাৰেক্টাৰিষ্টিক বুলি যদি কৈছে এইটো ইয়াৰ ক্যাৰেক্টাৰিষ্টিক নহয় নেগেটিভ বস্তু এটা পজিটিভ বস্তুটো ক্যাৰেক্টাৰিষ্টিক নহয় yes বুজি পাইছে কেনেকৈ সলভ কৰিছো এইটো কোৱেশ্চন ইমান মাথা লগোৱাই নাই প্যাসেজলৈকে উভতি যোৱাই নাই মই সিম্পল এটা মাথাত লগাইছো যে মই এটা বস্তু বুজি পাইছো যে বিউৰোক্ৰেটিক কালচাৰটো প্যাসেজটোৱে বুক বেয়া বস্তু বুলিয়েই কৈছে নেগেটিভ বস্তু বুলিয়েই কৈছে সো নেগেটিভ বস্তুৰ কাৰণে যদি পাঁচটা অপচনৰ ভিতৰত চাৰিটা নেগেটিভ কথাই লিখিছে এটা কিন্তু পজিটিভ কথা লিখি দিছে দ্যাটস ইট এটোৱেই ভুল হ'ব কিছুমান বস্তুত অলপমান উপস্থিত বুদ্ধিটো লগাব এনেকা কোৱেশ্চনছত উপস্থিত বুদ্ধি লগাই আপুনি সলভ কৰি দিব পাৰিব ডোন্ট গো এৰাউণ্ড মেকিং ইয়োৰ লাইফ ডিফিকাল্ট বুজি পাইছেনে যে কি বা হ'ব এইটো ইমান কেইটা অপচনছ আছে অলপ হেতু লেন্সৰ পৰা চাওক ন অলপ বেলেগ থিংক আউট অফ দ্য বক্স যে পজিটিভ নেগেটিভ কে চাওচোন পইণ্টছ কেইটা চালি জাৰি চাও কোনটো পজিটিভ কোনটো নেগেটিভ যোনটো বস্তু সুধিছে কোৱেশ্চনটো হেতুটো নেগেটিভ বস্তু তাৰ লগতো এটা পজিটিভ বস্তু এছ'চিয়েট কৰিব নোৱাৰি আৰু অপচনছত পাঁচটাৰ ভিতৰত এটাহে পজিটিভ বস্তু লিখিছে বাকি সব নেগেটিভে লিখিছে সেই এটা বস্তু যে লিখিছে পজিটিভ হেতুৱে আনসাৰ হ'ব নট দ্য ক্যাৰেক্টাৰিষ্টিক বুলি যদি সুধিছে কিবা বেছি মাথা লগালো নেকি কিবা বহুত কিবা কষ্ট কৰিবলগীয়া হ'ল নেকি হেতু নাই কৰা জাস্ট অলপমান স্মাৰ্ট ওয়াৰ্ক কৰিছো এখিনিতে এই কিটিপ বিলাক চাওক এই যে পজিটিভ নেগেটিভ কে চালি জাৰি এটো এটা কিটিপ হয় ঠিকি থৈ দিও লাইভ দেখাই দিছো ক্লাছত মাইন্ডত ৰাখি থক এই বস্তুটো এক্সামত এপ্লাই কৰাটো কিন্তু আপোনালোকৰ ওপৰত আহিব কথাটো চান্স পালে এক্সামত যদি হেতু এপ্লাই কৰি দিব নোৱাৰে ক্লাছটো এনে চাই থাকি একো লাভ নহব এইবিলাক বস্তুৱে মাইন্ডত ৰাখিব লাগে যে কি কিটিপ শিকিলো
এনেই ক্লাছটো চাইছো টিক মাৰ্ক মাৰি গৈ আছে ছাৰে সেইটো নহয় মই কেনেকৈ ভাবি আছো বস্তুবিলাক সেইটো মই বুজাই দি গৈছো আই এম এক্সপ্লেইনিং মাই থট প্ৰচেছ সেই বস্তুটো আয়ত্ত কৰক থট প্ৰচেছটো আয়ত্ত কৰক সেইটোই কামত দিব এক্সামত প্ৰেক্টিছত সেইটো বস্তু এপ্লাই কৰক কামত গৈ এক্সামত গৈ সেইটো কামত আহিব Which of the following is similar in meaning to the word smaller? এইটো এটা vocabulary question, so এইটো বস্তু আপুনি এক্সপেক্ট কৰিব পাৰে এটা বা দুটা question আপোনাৰ comprehension passage যেতিয়া থাকে 10 মাৰ্কৰ comprehension passage আহিলে আপোনাৰ দুটা আৰু এটা বা দুটা আৰু 5 মাৰ্কৰ থাকিলে জেনাৰেলি এটাও নাহে কেতিয়াবা আৰু কেতিয়াবা এটা হলেও আহি যায় vocabulary based question যে প্যাসেজতে থকা কোনবা এটা শব্দৰ হয় সমাৰ্থক শব্দ নহলে বিপৰীতাৰ্থক শব্দ সুধি দিব ঠিক আছে ইয়াতে খুদিছে যে প্যাসেজৰ এটা জায়গাত স্মলাৰ ওয়ার্ডটো ইউজ কৰিছে হেতুৰ লগত সিমিলাৰ মিনিংৰ শব্দ একিটাৰ ভিতৰত কোনটো এটা মানে বেসিক্যালি সমাৰ্থক শব্দ খুদিছে যে এই স্মলাৰ শব্দটো যোনটো প্যাসেজত ইউজ কৰিছে এইটোৰ সমাৰ্থক শব্দটো কি স্মলাৰ ওয়ার্ডটো কোড ইউজ কৰিছে আমি চাই লও তেতিয়া প্যাসেজটোত চাওক প্যাসেজত ভাল জানে নে vocabulary question প্যাসেজত আহিলে এনে সিনোনিম এন্টোনিম হুদাতকে প্যাসেজত আহিলে ইজি হয় কিয় কাৰণ আপুনি সেন্টেন্সটো কি লিখিছে প্যাসেজটোত হেতুৰ হিচাপত এটা অনুমান লগাব পাৰে যে কি ক'ব বিচাৰিলে শব্দটো ইউজ কৰি পেলে এটা আইডিয়া লগাব পাৰি right so therefore মই প্যাসেজত এবাৰ চাই লও যে স্মলাৰ ওয়ার্ডটো কোড লিখিছে আৰু as far as I remember last paragraphটোতে আছিল এইটো অলপ আগতে চাইছিলো bureaucratic cultures can smother those who want to respond to shifting conditions smother কৰি দিয়া মানে কি smother কৰি দিয়া মানে মুৰহি পেলোৱা এক ধৰণে তাৰ মানে নষ্ট কৰি পেলোৱা smother কৰি দিয়া ৰাইট হেক কৰি দিয়া তাৰ মানে এটা ওয়াৰ্ড যে পাইছিলো পিছত stifle বুলি যে অপচনটো দিছিলে সিনোনিমে হয় smother কৰা stifle কৰা তাৰ মানে এটা বস্তু হেক কৰি পেলোৱা যেটো বস্তু সাকে আগবাঢ়িলে হয় যেটো বস্তু সাকে ডেভেলপ হল হয় হেতুক বাধা দি পেলাই ধ্বংস কৰি পেলো যে এটুক আগবাঢ়িব নিদিলে খতম কৰি পেলালো smother কৰি পেলালে সো therefore কোনবাই যদি শিফটিং কন্ডিশনছক ৰেসপন্ড কৰিব বিচাৰে হিয়তৰ হেক ক্যাৰেক্টাৰিষ্টিকটোকে হেক কৰি পেলাই bureaucratic culture যে আগবাঢ়িব নিদিয়ে কাৰণ কোনবাই যদি আজি কোম্পানী এটাত আহি পেলাই কয় যে এটো এটা চেঞ্জ আনিব বিচাৰি আছো হি চেঞ্জটো আনিবলে তাৰ সিনিয়ৰ এনেকে যদি বহুত কেটা লেয়াৰছত ভেৰিফিকেশন লৈ পেলাই পাৰমিশন লৈ কামটো কৰিব লগা কামটো নহবই গৈ কিটা তো আলটিমেটলি কি হ'ব হে যে চেঞ্জ কৰিবলৈ উৎখাটো আইছিলে মানুহজনৰ হে উৎখাটো মৰি যাব ইট উইল বি স্মদাৰ্ড ইট উইল বি স্টাইফলড যে ইমান এটা সৰু চেঞ্জ এটা আনিবলে ইমানখিনি কৰিব লাগে ৰাইট বুজি পাইছে সো এই বস্তুটো সো আলটিমেটলি কোনটো ওয়ার্ড কারেক্ট হ'ব ইনস্টিগেট তাৰ মানে বস্তুক স্টাৰ্ট কৰি দিয়া এটা বস্তুক স্পাৰ্ক এটা আনি দিয়া ইনস্টিগেট কৰি দিয়া হেতু নবুজাও মানুহক ইনস্টিগেট কৰি পৰি খং উঠাব পাৰি মানুহক ইনস্টিগেট কৰি লৈছো মানুহক খং উঠাই লৈছো হেতু কয় ইনস্টিগেট কৰা বুলি ক্ৰিটিসাইজ মানুহজনক সমালোচনা কৰিছো বা মানুহজনক মই এক ধৰণে নিন্দা জনাইছো হেতু ক্ৰিটিসাইজ কৰা বুলি কয় হেতু তো ইয়াতে কোৱা নাই এনকাৰেজ তাৰ মানে উৎসাহ দিয়া উৎসাহটো দিয়া নাই সাপ্ৰেছ কৰা yes সাপ্ৰেছ কৰা দবাই ৰাখা বা আগবাঢ়িব দিয়া হেতু ক'ব পাৰি এটাক আক্ৰমণ কৰা বুলি ক'ব নাযাও smother কৰি দিয়া মানে আক্ৰমণ নকৰে বাট উৎসাহটো মাৰি পেলাই সাপ্ৰেছ কৰি পেলাই সো that would be the similar word right গুটেকিটা শব্দৰ ডিসকাশনটো মই কৰিয়ে দিছো মিনিং এটা আই হোপ সো বুজি পাইছে সো সাপ্ৰেছ ইজ দা কারেক্ট আনসার ক্লিয়াৰ ঠিক আছে এটা কোৱেশ্চন মই আপোনালোকক আজি পিডিএফ টো দি আছো আপোনালোকে টেলিগ্ৰামত পিডিএফ টো পাই যাব টেলিগ্ৰাম গ্ৰুপৰ লিংকটো দিয়া আছে এই ভিডিওটোৰ তলত কমেন্ট সেকশনত পিন কৰি পেলাই পিন কমেন্টত পাই যাব ফৰ দোজ অফ ইউ হু আৰ ওয়াচিং লাইভ ক্লাসটো শেষ হোৱাৰ লগে লগে আপোনালোকে পিন কমেন্টত পাই যাব টেলিগ্ৰাম গ্ৰুপৰ লিংকটো টেলিগ্ৰাম গ্ৰুপত আজি পিডিএফ টোত মই আপোনালোকক এই প্ৰেক্টিস কোৱেশ্চনটো দি আছো দিস ইজ আ কম্প্ৰিহেনশন প্যাসেজ এটা দুটা প্যাৰাগ্ৰাফৰে শৰ্ট কম্প্ৰিহেনশন প্যাসেজ এটা এই প্যাসেজটোৰ লগত জড়িত আছে পাঁচটা কোৱেশ্চন এই পাঁচটা কোৱেশ্চন আপোনালোকে প্ৰেক্টিস কৰিব আৰু যদি নোৱাৰে মোক জনাব অলৰাইট these 5 questions are there for you in the PDF today, practice PDF. Students, ইয়াৰ লগতে মই কৈ দিছো জুনে আমাৰ লগত YouTube ক্লাसेस কৰি আছে আপোনালোকৰ বাবে ADRE 2.0 complete prep batch ক্লাसेस start হৈছে অহাকালি 18 জুলাইৰ পৰা আপোনালোকে জয়েন কৰিব পাৰিব এই ক্লাसेस কিটাত অহাকালিৰ পৰা প্ৰত্যেকজন ফেকাল্টি আমাৰ ADRE 24/7 নৰ্থ ইষ্টৰ প্ৰত্যেকজন ফেকাল্টিয়ে আপোনালোকৰ লগত এই ADRE 2.0 complete prep batch ক্লাसेस ল'ব according to new syllabus complete classes হ'বলৈ গৈ আছে Live classes with complete recorded facility, লগতে mock test series, লগতে e-books আৰু daily practice papers আপোনালোকে available পাব এই গুটেখিনি আমাৰ ADRE 24/7 ৰ এপত available আছে এপৰ থ্ৰুদি আপোনালোকে সুবিধাজনকভাৱে এই ক্লাसेছখিনি কৰিব পাৰিব আৰু mock test series available আছে grade 3 grade 4 এই গুটেখিনি আপোনালোকৰ ADRE 24/7 এপতে পাই যাব mock test series complete 6 months of current affairs available থাকিব along with e-books so এই গুটেখিনি available আছে এপত English with Shubham Sir English development course to available আছে তাতে যদি আপোনালোকে ইংৰাজীৰ বাবে এটা complete guidance support system এটা বিচাৰিছে কোৰ্স এটা বিচাৰিছে এই কোৰ্সটো আপোনালোকৰ কাৰণে খুবেই ভাল হ'ব ইয়াতে আপোনালোকে কমপ্লিট ক্লাसेস পাই যাব along with এখন ই-বুক অসমীয়া আৰু ইংৰাজী মাধ্যম দুয়োটাতে আৰু ডেইলি প্ৰেক্টিস পেপাৰস আৰু উইকলি মক টেষ্ট अवेलेबल আছে এই কোৰ্সটোত ইংৰাজীত যদি আপুনি এটা উইকনেস আছে বুলি ভাবে নিজকে তেনে হলে সেই উইকনেসটো এতিয়াই অতৰাই লওক এক্সামটো আহি পোৱাৰ আগতে
এই কোৰ্সটো জয়েন কৰক আৰু ইংলিশত আপোনালোকে এক্সপাৰ্টিজটো ডেভেলপ কৰি লওক হেতু মোৰ গ্যাৰান্টি যে আপোনালোকৰ ইংলিশটো ডেভেলপ হ'ব once you join this course আৰু লগতে আপোনালোক সকলোকে এটা গ্ৰুপত জয়েন কৰি দিয়া হ'ব যত আপোনালোকে কমপ্লিট গাইডেন্স আৰু সাপোৰ্ট পাই থাকিব throughout my lifetime once you join this course. So this course is available in the app as well. Lockpam classes ot everybody code to likhe rakhibo y577 ei code to use kori apnaloke ji kono course jete ADRE 24/7 Northeast course join kore ei code to apply kori pelai apnaloke course join korile lowest price ot join kori paribo highest discount to pai jabo courses ketat kyunki parenge sath sath with Shubham Sir's code y577 aru courses or bahira apnaloke mock test series ba book kits ityadi jodi loy tenahole y577 code to s alphabet to add koribo y577 s code to use koribo Lockpam class timings 5 p.m. Monday to Saturday এই গুটেখিনি courses আৰু mock test series আৰু book kits আমাৰ app ত available আছে app link to আপোনালোকে description box ত পাব so download the app and yes 5 p.m. Monday to Saturday class timings YouTube ত লগ পাই থাকিম classes ত আপোনালোকে ভালদৰে ক্লাছ কেটা একিন কৰক আৰু exam টো ভালকৈ ক্র্যাক কৰিবলে প্ৰিপেয়াৰ কৰি থাকক লাইক কৰি দিব ভিডিওটো শেয়াৰ কৰিব সেশনটো and yes কমেন্ট কৰি দিব আপোনালোকৰ যদি কিবা queries আছে in the comment section I will get back to you in the comments or subscribe কৰা নাই যদি channel এতিয়ালৈকে কি হলে বাচ্চা আছে ৰঙা subscribe button তল জিলিকি আছে সাগে hit the subscribe button and stay tuned to ADRE 24/7 Northeast পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাম ক্লাছত everybody until then take care